নমস্কাৰ। প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠান অভিমত। প্ৰিয় দৰ্শক, আজিৰ অভিমতত বৰগীতৰ সন্দৰ্ভত কিছু কথা পাতিম। ইতিমধ্যে আপোনালোকে গম পাইছেই, প্ৰজেক্ট বৰগীত হিচাপে এটা বিশেষ হাতত লোৱা কামে ইতিমধ্যেই ৰাজ্যজুৰি এক স্বীকৃতি পাইছে কালিৰ দিনটোত। কিছুদিনৰ পূৰ্বে আপোনালোকে দেখিছিল আমাৰ টেলিভিশ্যনতেই হওক বা সংবাদ মাধ্যমৰ বাতৰি কাকত বা আন আন টেলিভিশ্যনতেই হওক, সেই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হৈছিল অসমৰ এগৰাকী প্ৰতিশ্ৰুতি সম্পন্ন প্ৰতিভাৰ যুৱকে কিছু সম্ভাৱনা কঢ়িয়াই অনা সেই খবৰটো সকলোতে বিয়পিছিল। আৰু তেতিয়াৰ পৰাই সকলো অপেক্ষাৰত আছিল যে কেতিয়া বাস্তৱ ৰূপ পাব সেই শুভ কামখিনিয়ে। আৰু অৱশেষত সেই দিনটো আহিল, কালি আনুষ্ঠানিকভাৱে তেওঁ সপোনবিলাকে সাকাৰ ৰূপ পোৱাৰ দিশত অগ্ৰসৰ হৈছে। আৰু আজিৰ দিনটোত তেওঁৰ লগতে তেওঁ সোঁৱে বাবে থকা সেইসকল সহকৰ্মীক অতিথি হিচাপে লৈ অভিমতত কিছু কথা পাতিম। প্ৰিয় দৰ্শক, আপোনালোকক প্ৰথমতেই কওঁ যে আমাৰ নতুন চামৰ চিন্তা চৰ্চাক লৈ বহুতেই সমালোচনা কৰে, আৰু তাৰ মাজত একাংশ এনেকুৱা কিছু কাম কৰি আছে যাৰ মাজত সপোন সোমাই আছে, যাৰ মাজত প্ৰতিশ্ৰুতি সোমাই আছে, যাৰ মাজত সম্ভাৱনা সোমাই আছে, আৰু যি আনক কিবা এটা বাট দেখুওৱাৰ নতুন সংকল্প আৰু সাহসেৰে অগ্ৰসৰ হৈছে, সেই সকলোৰে প্ৰতিনিধি হৈছে আজিৰ ষ্টুডিঅ'ৰ অভিমতত থকা এই নতুন সেনানীসকল। মই প্ৰথমতে চিনাকি কৰি দিছোঁ সেই বৰগীতৰ যিটো নতুন প্ৰকল্প হাতত লৈ নতুন উদ্যমেৰে নামি পৰা সাহসী যুৱক অনুৰাগ শইকীয়াক। অনুৰাগ, মই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ নিতুমন। অনুৰাগৰ লগত সোঁৱে বাওঁৱে যিসকল আছে সেইসকলৰে চাৰিজন প্ৰতিনিধিক মই অভিমতৰ আৰু অতিথি কৰিছোঁ। শ্ৰীমন্তক গৌতমক মই প্ৰথমতে চিনাকি কৰি দিছোঁ, যিয়ে এই গোটেই প্ৰকল্পটো বাস্তৱ ৰূপ পোৱাত অন্যতম শক্তিশালী ভূমিকা লৈছে। এয়া শ্ৰীমন্তক গৌতম মোৰ কাষতে। ইয়াৰ পিছতে মই চিনাকি কৰি দিম ঋতুপৰ্ণ বৰাক। ঋতুপৰ্ণ বৰাও ইয়াৰ অন্যতম এগৰাকী সহযোদ্ধা, কামখিনি কৰিছে তেওঁ, পৰৱৰ্তী সময়ত আপোনালোকে গম পাব। বিতুপন কাশ্যপক মই চিনাকি কৰি দিছোঁ। বিতুপনক ইয়াৰ পূৰ্বে আপোনালোকে দেখিছে আমাৰ অভিমতৰ অতিথি, এই নতুন প্ৰকল্পটোৰ অন্যতম এগৰাকী সেনানী। আৰু শেষত মই অবিনাশ ভূঞাক চিনাকি কৰি দিম, মাজুলীৰ যুৱক, অবিনাশো ইয়াৰ অংশীদাৰ। প্ৰিয় দৰ্শক, কিছুদিনৰ পূৰ্বে যে আমি নিউজ কৰিছিলোঁ এটা ভিডিঅ' অকণমান সেই সময়ত এই অনুৰাগহঁতে ৰিলিজ কৰিছিল। কোনটো ভিডিঅ' আছিল বাৰু, যিসকলে তেতিয়া দেখা নাছিল, অকণমান মই আৰম্ভণিতে দেখুৱাই লৈছোঁ, চাওক আপোনালোকে। Assam, when it comes to original music, has an enriching history and overwhelming heritage. Borgeet, literally meaning the songs of higher stature, created by Srimant Sankar Dev and Sri Sri Madhav Dev, who were the pioneers of Bhakti movement in the northeastern parts of India. Borgeet has been representing the highest form of culture in the region for more than 500 years now. গোটেই প্ৰজেক্টটো আৰম্ভ হৈছিলে
যেতিয়া মই সৰু থকাৰ প্ৰায় মোৰ ঘৰখনত তেনেকুৱা সাংগীতিক পৰিৱেশ আছে, আৰু মই আগতেও আমি এটা কিবা টিজাৰ এটা বনাইছিলোঁ, তাত কৈছিলোঁ যেতিয়া আমাৰ ঘৰ ৰেকৰ্ডত বেথোভেনৰ কিবা ৰেকৰ্ড বা মোজাৰ্টৰ কিবা ৰেকৰ্ড প্লে' কৰি থাকে তেতিয়া কাষতে মায়ে বৰগীতসমূহ গাই থাকে সেই একেটা স্কেলতে ধৰি। চ' ঘৰৰ প্ৰায় মোৰ আইডিয়াটো হৈছিলে যদি কেতিয়াবা শংকৰদেৱ বা মাধৱদেৱে গৈ কেতিয়াবা যদি বেথোভেন বা মোজাৰ্টক লগ পায় তেতিয়াহ'লে তেওঁলোকৰ মাজত কেনেধৰণৰ আলোচনা হ'ব, ইটছ লাইক মিউজিকেল কলাবৰেশ্যন, আৰু তেনেকেই এই গোটেই আইডিয়াটোৰ সৃষ্টি হৈছিলে। First, maybe I will play for them just these 20, 30 bars, just to enter in the world. ইয়াৰ প্ৰতিটো বিষয়ে প্ৰতিটো সময়ে মোৰ কাৰণে নতুন আছিল। ইয়াৰ বিভিন্ন ধৰণৰ মাইকিং টেকনিকছ, তাৰে কিছুমান ইনষ্ট্ৰুমেণ্ট মই আগতে দেখিছিলোঁ, কিছুমান ইনষ্ট্ৰুমেণ্ট মই আগতে দেখা নাই। জাষ্ট লাইক লটছ অফ নাৰ্ভাছনেছ, এক্সাইটমেণ্ট। প্ৰতিটো সময়তে খালি মই এটা কথাই ভাবিছিলোঁ, যদি আমাৰ গুৰু দুজনা শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱে এই সময়ত আহি যদি মোক অকণমান গাইড কৰিব পাৰিলেহেঁতেন, মোক যদি বুজাব পাৰিলেহেঁতেন যে অনুৰাগ তই যিখিনি কৰি আছ তাৰ এইখিনি ভুল হৈছে বা এইখিনি ভাল কৰা আৰু স্থল আছে। অসমৰ প্ৰতিজন গুৰু যাৰ ওচৰলৈ গৈ মই বৰগীতৰ ওপৰত বিভিন্ন আলোচনা কৰিছিলোঁ যে বৰগীত কি কিদৰে পৰিৱেশন কৰা হয়, বিভিন্ন ৰাগসমূহ, তাল, প্ৰসংগীয়া শৈলী, গোৱাৰ সময়, যিখন আচলতে বৰগীতৰ প্ৰকৃত পৃথিৱী, সেই পৃথিৱীখনতকৈ এই পৃথিৱীখন মোৰ বাবে কমপ্লিটলি নতুন আৰু বেলেগ। কিন্তু এটা সময়ত যেতিয়া গোটেই সংগীত শিল্পীসকলে একেলগে বজাবলৈ আৰম্ভ কৰিলে, মই খালি এটাই অনুভৱ কৰিলোঁ, ইট ৱাজ ডিভাইন, ইট ৱাজ মেজিকেল। এটা সপোন আছিলে কাৰণ মই ইমান বেছি ভাল পাওঁ, আৰু মই ভাবোঁ যে শংকৰদেৱ আৰু মাধৱদেৱ তেওঁলোক আমাৰ জেনেৰেশ্যনটো নহয়, পৃথিৱীৰে ইমান দুজন প্ৰগ্ৰেছিভ শিল্পী, আৰু গোটেই পৃথিৱীয়ে তেওঁলোকক জনাটো উচিত। I really enjoyed this session playing music from Shimanta Madhavdev from Asaf. I would rather say that it's a mix of jazz and folk music because the arrangements are with pretty much sevenths with ninths like intervals, and it sounds really great. We have recorded two songs, Compito and Fago, which was really something new for us. Such a project connected to tradition and to songs which are passed through from generations to generation, it is first time. He wanted to do a mixture between his native and folk history, orchestrated for a modern orchestra. এইটো আচলতে মোৰ জীৱনৰ আটাইতকৈ আটাইতকৈ ডাঙৰ প্ৰজেক্ট। এইটো মই কাৰোবাক কৈছিলোঁ যে এই প্ৰজেক্টটো কৰাৰ পিছত মই আৰু কৰোঁ কি নকৰোঁ সেইটো ডাঙৰ কথা নহয়, এই প্ৰজেক্টটো আই ৱান্ট দিছ প্ৰজেক্ট টু গেট ৰিলিজ। কাৰণ এই গানটো শুনি যদি US বা ব্ৰাজিলৰ বা গ্ৰীচৰ কোনোবা মানুহ এজনে যদি শংকৰদেৱক বিচাৰি যায়, মই নকওঁ যে এই গানটোকে শুনক, এই গানটো শুনি যদি বিচাৰি যায় গৈ যাতে অৰিজিনেলটো শিককগৈ, শিকাই লাগিলে মাজুলীতে হওক বা বৰপেটা সত্ৰতে হওক, তেতিয়া মোৰ ভাবোঁ মই যে পাৰ্পজটো মোৰ চল্ভ হোৱা বুলি মই ভাবিম। পাৰ্পজটো চল্ভ হোৱা বুলি ভাবিম, পোনপটীয়া প্ৰশ্ন, চল্ভ হ'ল নে নাই এতিয়া? নাই, এতিয়ালৈকে হোৱা নাই। তথাপি মই প্ৰথমতে অভিনন্দন জনাই লৈছোঁ প্ৰিয় দৰ্শক। এই অনুৰাগে যিখিনি কথা কৈছে আপোনালোকে শুনিছে। অনুৰাগক ইয়াৰ পূৰ্বে আমাৰ ষ্টুডিঅ'ৰ মই অতিথি কৰিছোঁ, যিহেতু কথা পাতিছোঁ অনুৰাগৰ যিখিনি সম্ভাৱনা সেইখিনিৰ সন্দৰ্ভত ইয়াৰ পূৰ্বেও আপোনালোকক কিছু কথা মই অৱগত কৰিছিলোঁ। আৰু আজিৰ পৰা সেই 5 বছৰৰ পূৰ্বে যিটো অনুষ্ঠান আমি কৰিছিলোঁ, তেতিয়াই কিছু আমি ভৱিষ্যৎবাণীও কৰিছিলোঁ যে অসমৰ যিকেইজন উঠি অহা প্ৰতিশ্ৰুতি কঢ়িয়াই অনা ডেকা যুৱকে অনাগত সময়ত ৰাজ্যখনক ক'ৰবাত ক'ৰবাত অলপ সুকীয়া ধৰণে প্ৰতিনিধিত্ব কৰিব, সেইসকলৰ মাজৰে অন্যতম এটা নামেই হৈছে অনুৰাগ শইকীয়া। আৰু আজি আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু অনুভৱ কৰিব পাৰিছে যে আমি কিয় আজিৰ পৰা 5 বছৰ পূৰ্বে এইগৰাকী অনুৰাগ শইকীয়াৰ সন্দৰ্ভত সেই ধৰণৰ কথা কৈছিলোঁ। অনুৰাগ, সেই অনুষ্ঠানটোত মই যেতিয়া তোমাৰ সন্দৰ্ভত কেইটামান কথা কৈছিলোঁ, তুমি নিজেও চাগে মনত ৰাখিছা, বহু দৰ্শকে কৈছিল যে এনেকুৱা ল'ৰাবিলাকক আমি মাজে মাজে
উৎসাহ দি থাকিব লাগে, প্ৰেৰণা দি থাকিব লাগে যাতে ভাল কাম কৰি তেওঁলোক আগুৱাই যাব পাৰে। আৰু মই আজিও তোমাক সেই একেটা কথাই ক'ম, ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ তোমাৰ লগতে মই এই গোটেই প্ৰজেক্ট বৰগীতৰ গোটেই টীম মেম্বাৰ তোমাৰ সদস্যসকলক, গোটেইকেইজন অহা নাই যিহেতু এই চাৰিজন আহিছে। মই ব্যক্তিগতভাৱে জানো কথাবিলাক, কিন্তু মই দৰ্শকক জনাবৰ কাৰণে আজি তোমালোকক অতিথি কৰিছোঁ। ৰাইজে জনাটো দৰকাৰ, অকল যিবিলাক হতাশাজনক নিৰাশাজনক খবৰক লৈ আমাৰ সমাজখনৰ গৰিষ্ঠ সংখ্যক মানুহ উদ্বিগ্ন হৈ থাকে, বিশেষকৈ নতুন প্ৰজন্মটোৰ প্ৰতিনিধিক লৈ, তাৰ মাজত আন একাংশই খুব সুন্দৰ আৰু ভাল কাম কৰি আছে, সেই চামটোৰ প্ৰতিনিধি হিচাপে তোমালোক। এই যিটো চিন্তা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু বৰগীত মাধৱদেৱক যদি আমি বিশ্ব দৰবাৰত সঁচা অৰ্থত প্ৰতিষ্ঠা কৰিব লাগে, তেনেহ'লে এনেধৰণৰ কাম কাজেই আটাইতকৈ শক্তিশালী মাধ্যম হ'ব পাৰে। মুখেৰে লেকচাৰ দিয়াতকৈ এইবিলাক হাতে কামে কৰা কাম, আৰু তোমালোক তাৰ অংশীদাৰ হৈছে। কালি যিমান যি হ'লেও তুমি এটা আৰম্ভণি কৰিছা, তোমাক বহুতে হয়তো শুভেচ্ছা জনাব আৰু এতিয়া বহুতে সমালোচনাও কৰিব পাৰে এটা নতুন সম্পৰীক্ষা বৰগীতক লৈ। আমি বৰগীতটো পৰৱৰ্তী সময়ত আমি দেখুৱাম দৰ্শকসকলক, মই গোটেই বৰগীতটো কালি তুমি ৰিলিজ কৰাৰ পিছত মই এতিয়া দেখুৱাম, এই অনুষ্ঠানতেই দেখুৱাম। এইখিনি তোমাৰ আমি আগতে দেখুওৱা ভিডিঅ' আছিল, নিউজ কৰিছিলোঁ, সামগ্ৰিকভাৱে তোমাৰ কালিৰ অনুভৱখিনি এই মুহূৰ্তলৈকে দৰ্শকক জনাবলৈ যদি কওঁ, তুমি কোনখিনি সঁহাৰি পাইছা, সমালোচনা নে প্ৰশংসা? মই বিশ্বাস কৰক এতিয়ালৈকে অকণো মই সমালোচনা পোৱা নাই, এটাও পোৱা নাই। আচলতে মই ভাবোঁ যে আমি এনেকুৱা একো এটা কাম কৰা নাই যিটোক সমালোচনা কৰা উচিত, আৰু যদি সমালোচনা কৰিবলগীয়া থাকে তেতিয়াহ'লে আমি নিজেই ইমান নিজৰ ডাঙৰ ক্ৰিটিক, আমাৰ যিমানখিনি টীমত আছে, সেয়া লাগিলে শ্যামন্তক দা হওক, ঋতু দা হওক, ঋতুপন অবিনাশ বা আমাৰ বহুত আজি অহা নাই উত্তম ৰাহুল, গতিকে আমি প্ৰথমতেই নিজেই পৰ্যালোচনা কৰি লওঁ কিবা এটা কাম, কিবা যদি ভুল ত্ৰুটি আছে, কাৰণ আমি বহুত মানুহৰ লগত আৰম্ভণিতে আমি কথা পাতিছোঁ আৰু আমি কথা পাতি গোটেই অসমখন ঘূৰি আমি কাম এটা হাতত লৈছোঁ, গতিকে কিমানখিনিলৈকে আমি কৰা উচিত বা কিমানখিনিলৈকে কৰা অনুচিত সেই কথাখিনি আমি ক'ৰবাত নহয় ক'ৰবাত আমি জানো। আৰু মই কালিও অনুষ্ঠানত কৈছোঁ যে ভুল কৰিবলৈ আমি চিন্তা কৰা নাই, আমি ভুল কৰি কৰি আমি যদি কিবা এটা শিকিব পাৰোঁ সেইটোতে আমাৰ কাৰণে সুখ হ'ব সেইটো, গতিকে এবাৰ ভুল কৰিম, দুবাৰ ভুল কৰিম, কিন্তু আৰু পাঁচ বছৰৰ পিছত যদি আমি বৰগীত এটা আমি শুদ্ধভাৱে কৰিব পাৰোঁ, যেনেকুৱাকৈ আমি কৰিব বিচাৰি আছোঁ বা শুদ্ধভাৱে লৈ যাব পাৰোঁ, সেইটোৱে আমাৰ কাৰণে সুখ হ'ব। প্ৰিয় দৰ্শক, অনুৰাগৰ এই কথাখিনিৰ পিছত মই এটা দৃশ্য আপোনালোকক দেখুৱাম। কালি যেতিয়া গুৱাহাটী টাউন ক্লাবত এই তেওঁ প্ৰজেক্ট বৰগীত এই প্ৰকল্পটোৰ শুভ আৰম্ভণি কৰিছিল, অনুষ্ঠানটো যেতিয়া শেষ হৈছিল, শেষৰ ফালৰ এটা বিশেষ মুহূৰ্ত তাত উপস্থিত থকা সকলোৰে কাৰণে অলপ আশ্চৰ্যকৰ আছিল, এক প্ৰকাৰ হতচকিত, আৰু সকলোৱে তেতিয়া বাকৰুদ্ধ হৈছিল। সেই মুহূৰ্তটো কেমেৰাত বন্দী হৈছিল, তাত যিহেতু কম সংখ্যক মানুহে উপস্থিত আছিল, আজিৰ এই অভিমতত লাখ লাখ মানুহে যিহেতু অনুষ্ঠানটো চাই আছে, তেখেতসকলক সেই মুহূৰ্তটো মই অকণমান দেখুৱাই ল'ব বিচাৰিছোঁ, তাৰপিছতে মই আকৌ অনুৰাগৰ কাষলৈ আহিম। কটনত পঢ়ি থাকোঁতে পাপুৰ লগত মোৰ প্ৰথম চিনাকি, আৰু আচৰিতভাৱেৰে যে এটা নাট্যদল আছিলে পূৰ্ববংগ গুণাকৰদেৱ গোস্বামী ছাৰৰ, তাতেই প্ৰথমে অনুৰাগ গৈছিলে খোল বালক হিচাপে খোল বাদন কৰিবলৈ, আৰু তেতিয়াৰ পৰা অনুৰাগৰ লগত পাপুৰ লগত খুব ঘৰুৱা সম্পৰ্ক, আৰু তাৰপাছত বিভিন্ন সময়তে মিউজিকেল জাৰ্ণিটোত পাপু থাকোঁতে যেতিয়া চেমলৈও যাবলৈ আৰম্ভ কৰিছিলে, ঠিক তেতিয়াৰে সেইখিনি সময়তেই বিভিন্ন ৰাস্তাই ঘাটে ভাবি থকা আমাৰ বিভিন্ন সপোন আছিলে, আৰু এগৰাকী বিশেষ ছিংগাৰো আছিলে যে যাক লৈ এনেকুৱা ধৰণে ভাবিব পাৰি নেকি, এনেকৈ কৰিব পাৰি নেকি, এইটো সম্ভৱ হয় নেকি, বিভিন্ন কথাবিলাক আছিলে। আৰু তাৰ পৰা আহি আহি আজি পাপু হ'লহি। চ' হোৱাট ডু ইউ, প্ৰথমতে দায় দুখ নধৰিব যদি কিবা ভুল কৰিছোঁ, মই অকণ মোৰ প্ৰথম দুখ লাগি আছে যে মই আৰু অকণমান ভালকৈ শিকি যদি এই কামটো কৰিলোহেঁতেন চাগে আৰু ভাল হ'লহেঁতেন, কিন্তু মোৰ সদায় লাগি থাকে যে মোৰ
কাম বহুত আছে, সময় কম আছে, সো সেইকাৰণে লৰালৰিকৈ কৰিলোঁ কামটো। মই আপোনালোকক মই কথা দিছোঁ নেক্সট টাইম যেতিয়া গানটো কৰিম, মই সকলো ছাৰ, কৃষ্ণ গোস্বামী ছাৰ যিমানখিনি সকলো ওচৰত শিকি ভালকৈ কৰিম। শংকৰদেৱ মাধৱদেৱ, শ্ৰীমন্ত শংকৰদেৱ শ্ৰীশ্ৰী মাধৱদেৱে 200টাকৈ গান বৰগীত কৰি থৈ গ'ল, অকণমান সময় উলিয়াই যদি তেওঁলোকে নটিচখিনি লিখি থৈ গ'লহেঁতেন আজি চাগে ইমান আমাৰ কষ্টখিনি নহ'লহেঁতেন, আমি গমেই নাপালোঁ। ইমান কাম কৰিব নালাগেতো, শ্বেক্সপিয়াৰ ইমান নাটক লিখা নাছিলে, কমকৈ লিখিছিলে, ৰবীন্দ্ৰনাথ ঠাকুৰেও ইমান গান কৰা নাছিলে, কিন্তু নটেশ্যন লিখি থৈ গৈছিলে, বেথুপনীয় নটেশ্যন লিখি থৈ গৈছিলে। সেই সময়ত হয়তো আমিবিলাকে পোৱাহেঁতেন তেখেতক ক'ব পাৰিলোহেঁতেন যে গান ইমান নালাগে, স্বৰলিপিখিনিকে লিখি থৈ যাওক। চ' গতিকে ভুল হ'ব পাৰে, আমি তথাপিও আমি আমি যথেষ্ট আমি আশীৰ্বাদ পোৱা বুলি ক'ব লাগিব যে এতিয়া স্বৰলিপিখিনি হৈছে কৃষ্ণ গোস্বামী ছাৰৰ ধুনীয়া কিতাপ এখন কেইদিনমানৰ আগতে মুকলি হৈছে, নিতুমণি দাৰ লগত আমি কথা পাতিছোঁ। সেইখিনিতে যদি কিবা আকৌ কৈছোঁ ভুল ভ্ৰান্তি যদি হৈছে ক্ষমা কৰিব, এইটো মোৰ বহুত দীঘলীয়া প্ৰকল্প, আপোনালোকৰ সহায় লাগিব। ভুল কৰিবলৈ সাহস কৰিছোঁ, 10 বছৰ পিছত আকৌ যেতিয়া মই কৰিম আৰু চাগে ভালকৈ কৰিম। ধন্যবাদ। মানুহৰ জীৱনত চকুপানী আৰু হাঁহি এটা মুহূৰ্ততহে আহে, সেইটো সহজ নহয়। আপুনি আমি যেতিয়া দুখত পৰোঁ তেতিয়া আমি কান্দোঁ, আৰু যেতিয়া ফূৰ্তিত থাকোঁ তেতিয়া আমি হাঁহোঁ, কিন্তু একেলগে যেতিয়া চকুপানী আৰু হাঁহি ওলায় মানুহৰ জীৱনত বিৰল মুহূৰ্ত বুলি কয়, আৰু পাপুৰ কাৰণে এইটো বিৰল মুহূৰ্ত। পাপু আগবাঢ়ি যাওক, পাপু আমাৰ সম্পদ, এটা ডাঙৰ হাত চাপৰি মাৰক আশীৰ্বাদ, এইটো পাপুৰ কাৰণে আশীৰ্বাদ, বেলেগ একো নাই। পাপু হওক আমাৰ সম্পদ, আমাৰ গৌৰৱ, পাপু হওক আমাৰ অহংকাৰ। প্ৰিয় দৰ্শক, কালি যেতিয়া টাউন ক্লাবত এই পৰিৱেশটোৰ সূচনা হৈছিল, সকলো এক মুহূৰ্তৰ কাৰণে হয়তো স্তব্ধ হৈছিল, এক প্ৰকাৰ সকলো মানুহেই তাত আৱেগিক হৈছিল, কাৰণ পাপুৱে যিকেইটা কথা কৈছিল, অনুৰাগ শইকীয়াক মই ব্যক্তিগতভাৱে পাপু বুলি মাতোঁ, কালি মোৰ তাত সেইকাৰণে পাপুৱে হৈছিল, আজিও মই পাপু বুলিয়েই কৈছোঁ, ঘৰুৱা নাম অনুৰাগ শইকীয়াৰ, আমি বহুত আগৰ পৰা চিনি পাওঁ কাৰণে সেই নামটো আহি যায়। প্ৰিয় দৰ্শক, গোটেই টাউন ক্লাবৰ হলটো ফুল, কিন্তু সেই মুহূৰ্তত সকলোৰে হয়তো চকুত চকুপানী ওলাইছিল, সকলো মানুহ আৱেগিক হৈছিল, আৰু অনুৰাগে যেতিয়া সেই কথাখিনি কৈ আছিল মোৰ নিজৰ এটা অৱস্থাৰ কথা মনলৈ আহিছিল। এগৰাকী যেতিয়া সন্তান প্ৰসৱ কৰা মাতৃয়ে অশেষ কষ্ট আৰু বেদনা সহ্য কৰি, যিটো প্ৰসৱ বেদনা বুলি কোৱা হয়, সেই মুহূৰ্তত যিমানখিনি যন্ত্ৰণা তেওঁ মুখামুখি হয় তেওঁহে বুজি পায়, কিন্তু সেই যন্ত্ৰণা অতিক্ৰম কৰি যেতিয়া তেওঁ সন্তান এটা উপহাৰ হিচাপে পৃথিৱীক দিয়ে, নিজৰ কোলাত পায়, তেতিয়া তেওঁ যিটো আনন্দ, তেওঁ যিটো চকুপানী, সেয়া কোনো দুখৰ চকুপানী নহয়, সেই কান্দোন আনন্দৰ কান্দোন, সেই চকুপানী আনন্দৰ চকুপানী হয় প্ৰত্যেকগৰাকী পৃথিৱীৰ নাৰীৰ কাৰণে। আৰু সেই মুহূৰ্তত চাগৈ নাৰীগৰাকীৰ মনত যিটো সুখ আৰু প্ৰাপ্তিৰ আনন্দ, তদ্ৰূপ অনুভৱ এটা হৈছিল কালিৰ দিনটোত অনুৰাগ শইকীয়াৰ। এটা নতুন প্ৰকল্প হাতত লৈ যেতিয়া তেওঁ উন্মোচন কৰিছে, ৰাইজৰ মাজলৈ সেই উপহাৰ হিচাপে দিব পাৰিছে, সেই সময়ত স্বাভাৱিকতেই চাগে সেই মাতৃগৰাকীৰ দৰেই এইগৰাকী অনুৰাগ শইকীয়া এনেকৈ কান্দোনত বাকৰুদ্ধ হৈছিল, যাৰ কাৰণে গুৱাহাটী টাউন ক্লাবত এক প্ৰকাৰ নিতাল পৰিৱেশ, নিস্তব্ধ পৰিৱেশে সেই মুহূৰ্তত বিৰাজ কৰিছিল। মই তোমাক সেইকাৰণেই সুধিছোঁ যে এটা সপোনৰ পিছত মানুহ যেতিয়া দৌৰে, এটা পৰ্যায় পোৱাৰ পিছত ভাল লাগে। তুমি কৈছা এতিয়াও বহু দূৰ বাকী, অন্ততঃ কালি এই দৃশ্যখিনি দেখাৰ পিছত আজি আমাৰ অনুষ্ঠানটো যিসকলে চাই আছে তেওঁলোকেও ভাবিব, এটা বাহিৰৰ ষ্টুডিঅ', ইমানখিনি মানুহ, বিদেশী তেওঁলোক বাদ্যযন্ত্ৰী সকলোবিলাক, কিমানখিনি মানুহ জড়িত হৈ আছিল এই গোটেই প্ৰকল্পটোৰ লগত? আমাৰ মেচেডনিয়াত যিটো ৰেকৰ্ডিং হ'ল তাত প্ৰায় 85জন সংগীত শিল্পী আৰু প্ৰায় 15-16জন টেকনিচিয়ানছ বাহিৰৰ। শ্বিলঙৰ কয়েল গ্ৰুপটোত আমাৰ প্ৰায় 16-20জন হয়। কিন্তু আমাৰ ভিডিঅ' টীমটো যিমানখিনি হ'ল, কালি আপুনি যদি দেখে যে আমাৰ গানটো মানে আমাৰ নেম গছ টীম, আমাৰ প্ৰায় 200-250জন মানুহ এই প্ৰকল্পটোৰ লগত জড়িত হ'ল। তোমালোকে প্ৰথম এই প্ৰকল্পটোৰ চিন্তা আৰু সপোন মই ব্যক্তিগতভাৱে জানো, কিন্তু মই দৰ্শকসকলক জনাব বিচাৰিম, ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰিছিলা?
এইটো আসলে মই চ্যাপ্টার ওয়ানতো কৈছো যে আমাৰ ঘৰত তেনেকুৱা এটা পৰিবেশ আছে তাৰপিছত সেই তেনেকেই আহিলে আৰু এই মেচেডোনিয়ালে যোৱাটো ইটস লাইক এ ফেণ্টাচি মই আকৌ কৈছোঁ যে যেতিয়া আমি দেখোঁ যে বম্বেত আমি যিহেতু থাকোঁ বা আমি বাহিৰত থাকোঁ তেতিয়া প্ৰতিখন ৰাজ্যৰে নিজৰ নিজৰ কালচাৰক লৈ পাতিবলগীয়া কথা বহুত থাকে কিন্তু আমাৰ বিহুটোৰ বাদ দি তেনেকৈ একো পাতিবলগীয়া কথা নাথাকে গতিকে আমি ভাবিলোঁ যে আমি ইমান এনেকুৱা এখন জেগাৰ পৰা আমি বিলং কৰোঁ মই অকল অসমৰ বুলিয়ে নহয় আমি নৰ্থ ইষ্টৰ বুলি আমি নিজকে ৰিপ্ৰেজেণ্ট কৰোঁ গতিকে নৰ্থ ইষ্টত ইমান লোকসংগীত আছে লোকশিল্পী আছে লোকবাদ্য আছে বৰগীতৰ নিচিনা এটা আমাৰ কালচাৰেল হেৰিটেজ আছে চ' এই বস্তুখিনিৰ ওপৰতো কথা পতাটো উচিত চ' কথা পাতিবলৈকে মই আচলতে শিকিব বিচাৰিছিলোঁ তাৰপিছত আমি সেই সপোনটো মোৰ বন্ধু বান্ধৱসকলৰ লগত মই শ্বেয়াৰ কৰিছিলোঁ সদায় তাৰপিছত আমি 2012-13 আমি চাগে আমি এ আৰ ৰহমানৰ ষ্টুডিঅ'ত কিবা কাম এটা কৰিবলৈ গৈছিলোঁ মই বিতুপন আৰু আমাৰ বন্ধু এজন ভাস্কৰ শৰ্মা আমি ষ্ট্ৰিংছৰ ৰেকৰ্ডিং এটা কৰিছিলোঁ আইনক্স বুলি এটা চিনেমা হল আছে আইনক্সৰ যিটো লগো মিউজিকৰ মিউজিকৰ কামটো আমাক দায়িত্ব দিছিলে তো ৰহমান ছাৰৰ ষ্টুডিঅ'ত যেতিয়া গৈ আমি সেই লাইভ ষ্ট্ৰিংছৰ কৰিছিলোঁ তেতিয়া আমি এটা সৰুকৈ আমি টিজাৰ টাইপৰ এটা বিতুপনে বনাইছিলে আমাৰ ঘৰতে যে এনেকৈ আমি কিবা এটা প্ৰকল্প এটা ভাবিছোঁ কোনোবাই যদি আমাক পাৰে সহায় কৰক সেইটো আচলতে তেনেকুৱাকৈ ভাবিছিলোঁ তাৰপিছত এটা সময়ত ভাবিলোঁ যে আমি হ'ল দুবছৰ তিনিবছৰ চাৰিবছৰ কাৰণ এইটো এটা বৃহৎ প্ৰজেক্ট ইয়াৰ কাৰণে যথেষ্ট অৰ্থ সামগ্ৰী লাগে তাৰপিছত এটা সময়ত ভাবিলোঁ সেই কালিও মই কৈছিলোঁ ক্ৰাউড ফাণ্ডিঙৰ কথাটো ক্ৰাউড ফাণ্ডিং কৰোঁ ক্ৰাউড ফাণ্ডিংটো এনেকুৱা এটা সুবিধা য'ত আপুনি বিভিন্ন মানুহৰ পৰা অলপ অলপকৈ পইচা ল'ব লাগে আৰু আপুনি ঘূৰাই নিদিলেও হ'ল আৰু ফাংচনত আপুনি ধুনীয়াকৈ গামোচাখন পিন্ধাই দিলেও তেওঁলোক সন্তুষ্ট হৈ যায় মই তেনেকৈ বুলি ভাবিয়ে মই প্ৰথম আকৌ ফোন কৰিলোঁ এই শ্যামন্তক দালে শ্যামন্তক গৌতম মই এতিয়াও ক'ব লাগিব শ্যামন্তক দাৰ লগত চিনাকি মই জুবিন গাৰ্গৰ জৰিয়তে আমি প্ৰাগ চিনে এৱাৰ্ডত কেনেকৈ হৈছিলোঁ সেইটো আকৌ মই নকওঁ কিন্তু শ্যামন্তক দা আৰু জুবিন গাৰ্গৰ ঘনিষ্ঠতাটো অকণ বেলেগ ধৰণৰ সেইটো চাগে বহুতে নাজানে তাৰপিছত যেতিয়া মই শ্যামন্তক দালৈ মই প্ৰথম ফোন কৰিলোঁ কেলৈ ফোন কৰিলোঁ মই সেইদিনাখন আজিলৈকে মই নিজেই গম নাপাওঁ কথা নাই বতৰা নাই মই শ্যামন্তক দালৈ এদিন হয়তো সন্ধিয়া মই ফোন কৰিলোঁ আবেলি সময়ত যে শ্যামন্তক দা এনেকুৱা মই প্ৰজেক্ট এটা কৰি আছোঁ মই ভাবিছোঁ মই এনেকৈ ক্ৰাউড ফাণ্ডিং কৰোঁ ইমান এটা পইচা হেৰি হ'ব চবৰ পৰা মই ইমান ইমান ল'ম তো হঠাতে শ্যামন্তক দায়ে ক'লে তুমি বেলেগ মানুহৰ ছোৱালী গৈ থাকিব নালাগে গোটেইটো মই কৰি দিওঁ এতিয়া চ' মই অকণমান সময়ৰ কাৰণে মই ভাবিলোঁ যে কি কথা কৈছে এজন মানুহে যে মানে মানুহৰ পইচা টকাটো ডাঙৰ কথা নহয় পইচা বহুত মানুহ আছে কিন্তু সেইটো মন কৰাটো সেই মন কৰাটো আৰু তেওঁৰ লগত মই তেতিয়ালৈকে সিমান এটা ঘনিষ্ঠও নহয় এতিয়া আমাৰ যিটো আমাৰ ককাক ভাইকৰ ৰিলেশ্যন সেইটো এটা বেলেগ বস্তু তেতিয়ালৈকে আমি হয়তো খুব এবাৰ বা দুবাৰ আমি লগ পাইছোঁ আৰু আমি ইজনে সিজনক জানো তাৰপিছত তেওঁ যেতিয়া ক'লে তাৰপিছত কৰাৰ পিছতো আমাৰ 3-4 মাহমান মোৰ সেই কথাটো হজম হ'বলৈ লাগিলে চ' শ্যামন্তক দাই সদায় মাহে মাহে ফোন কৰি থাকে ওৰা কেতিয়া যাবা কোৱা টিকেট কেতিয়া বুক কৰোঁ কোৱা তাৰপিছত মই বোলো কি হয় তাৰপিছত আমি ফাইনেলি গৈ ৰেকৰ্ডিংটো কৰিলোঁ তুমি তাৰ মেচেডোনিয়াৰ সেইটো ষ্টুডিঅ'ৰ কথা কিয় ভাবিলা মেচেডোনিয়া নহয় আমি 3-4টামান আচলতে আমি বহুত ৰেকি কৰিলোঁ আমাৰ বাজেটত যিটো পৰে এজন আমি কোৰ্ডিনেটৰ পালোঁ এনজিউটি মেকে তেওঁ এবেৰত ষ্টুডিঅ'ৰ তেওঁ কোৰ্ডিনেটৰ হয় লণ্ডনৰ তো তেওঁলোকে কি কৰিলে এতিয়া মেচেডোনিয়াত গৈ তেওঁলোকে পৃথিৱীৰ বিভিন্ন সংগীত শিল্পীক লৈ এটা ষ্টুডিঅ' বনালে কাৰণ মেচেডোনিয়াত আপোনাৰ কম্পেৰিটিভলি কষ্ট অফ লিভিংটো সস্তা চ' গতিকে প্ৰকাণ্ডই ষ্টুডিঅ'টো বনালে কাৰণ এই ষ্টুডিঅ'টো লণ্ডনত বা বেলেগত বনালে বহুত খৰচ হৈ যায় গতিকে তেওঁলোকে আমাক যিটো বাজেট দিলে সেইটো বাজেট আমি ভাবিলোঁ যে এইটো আমি এফৰ্ড চাগে কৰিব পাৰিম তাৰপিছত শ্যামন্তক দাৰ লগতো কথা পাতিলোঁ তেনেকৈ গৈ কিন্তু আমাৰ গোটেই কোৰ্ডিনেশ্যনটো হৈছিলে এবেৰৰ ষ্টুডিঅ'ৰ ফালৰ পৰা আমাৰ লিখিছিলে যোনে গোটেই নটেশ্যনছখিনি লিখিলে মাইকেল হিউমেন আৰু এণ্ড্ৰিউ টিউমেকে তেওঁলোক লণ্ডনৰ হয় তাৰপৰা তেনেকৈ গৈ আমি মেচেডোনিয়া স্কপি আৰু আৰু এটা কথা ইউৰোপীয়ান সংগীতৰ প্ৰতি আমাৰ আকৃষ্টতাটো খুব বেছি আৰু ক'ৰবাত নহয় ক'ৰবাত আমাৰ লোকসংগীতৰ লগত ইউৰোপীয়ান মিউজিকৰ আমি ক'ৰবাত নহয় ক'ৰবাত আমি এটা সামঞ্জস্য পাওঁ গতিকে আমি ভাবি ল'লোঁ যে ইউৰোপীয়ান মিউজিক উইল বি বেষ্ট ফৰ দিছ প্ৰজেক্ট ইয়াত কিমানখিনি মানে চব বাদ্যযন্ত্ৰৰ নামটো আমি জনাটো সম্ভৱ নহয় তথাপিও গোটেই কালি লিষ্টখন দি থোৱা আছে তাত মই দেখিছোঁ মই লিখা আছে কিন্তু মই দৰ্শকসকলকতো সেইখিনি এতিয়া মই ঠিক আছে তাত ধৰক ভায়লিন আছে ভায়লিন চুইংছৰ গোটেই ছেকশ্যন ভায়লিন ভিঅ'লা চেলো আৰু ডাবল বেছ হৰ্ণ ছেকশ্যনৰ গোটেই ট্ৰম্বন ট্ৰাম্পেট অবো পিকলোটো উডিনছৰ পৰিব আৰু ফ্ৰেন্স হৰ্ণ আছে তাৰপিছত উডিনছৰ পিকলো আছে
তাৰপিছত কি কি আছে, ফ্লুট আছে, তাৰপিছত ইংলিছ ফ্লুট আছে, তাৰপিছত টিম্পানী আছে, গং আছে, তাৰপিছত জাইলোফোন আছে। কিমান কিমান সংখ্যক হ'ব মানে, কিমান মান মিউজিচিয়ানটোতো 85 জন হয়, কিন্তু আপোনাৰ ভায়লিনে ধৰক বজাইছে 20 নে 25 খন, 25 খন ভায়লিন, 25 খনমান ভায়লিন আছে, তাৰপিছত ভায়লিন 25 খন, অঁ, তাৰপিছত জিঅ'লা তেনেকৈ 20 নে 25 খন, হাৰ্প এখন, ডাবুল বেছে আমি 6খন। মই এইখিনিতে মই এটা কথা কওঁ আপোনালোকে, তেওঁলোকৰ ওচৰলৈ যোৱাৰ আগতে মই এটা কথা কওঁ যে আমি যিটো কাম কৰিছোঁ এইটো মোক বোম্বে থকা মানুহবিলাকেও কৈছে এইটো মানে এটা মূৰ্খামী টাইপৰ কাম এটা, কাৰণ আজি এনেকুৱা এটা যুগ যে আপুনি 5খন ভায়লিন বজাই আপুনি 50খন ভায়লিনৰ মাত উলিয়াব পাৰে। যেনেকৈ গ্ৰাফিক্সত আপুনি 5জন সৈন্যক দৌৰাই আপুনি 50,000 দেখুৱাই দিব পাৰে, আপুনি অডিঅ'টো আৰু সহজ, কিন্তু আমি সেই অনেষ্টিটো হেৰুৱাই দিব বিচৰা নাছিলোঁ। যিটো আমি যিহেতু কৈ আছোঁ যে শংকৰদেৱে যদি বেথোভেনক গৈ লগ পালেহেঁতেন, বেথোভেনে কেতিয়াও 5খন ভায়লিন বজাই আপোনাৰ 100খন কৰি নেপেলালে, গতিকে সেই অনেষ্টিটো যাতে মাৰ নাখায় সেইকাৰণে আমি ইমান এটা ডাঙৰ প্ৰকল্প ল'লোঁ। আৰু আপোনাক আপুনি জানিবলৈ পাই সুখী হ'ব, আজিকালি বলিউডতো ইমান ডাঙৰ এটা প্ৰজেক্ট ইমানখিনি মিউজিচিয়ানক লৈ নকৰে, এইটো এইটো মানে প্ৰথম কথা অৰ্থৰ কাৰণেও নকৰে, ছেকেণ্ড কথা প্ৰয়োজনীয় নহয়। চ' সেইটো কাৰণে আপুনি চাগে বহুত এটা ডাঙৰ সংগীত পৰিচালকে এইটো নকৰে এইটো। নিশ্চয় প্ৰিয় দৰ্শক, মই এখেতসকলৰ কাষলৈ অহাৰ পূৰ্বেই মই অনুৰাগৰ পৰাই গোটেই কথাখিনি মোটামুটিভাৱে আপোনালোকক জনাব বিচাৰিছোঁ, এই কাৰণেই যিহেতু প্ৰথম সপোন অনুৰাগে দেখিছিল, তাৰপিছত তেওঁ সহপাঠী বা সহকৰ্মী বা সহযোদ্ধা আপুনি যি বুলিয়েই নকওক, এওঁলোকৰ লগত ভাগ বতৰা কৰি লাহে লাহে সেই সপোনটোৰ পিছত তেওঁলোক দৌৰিবলৈ আৰম্ভ কৰিছিল আৰু এটা সময়ত এই পৰ্যায় পাইছে। ইয়াৰ পূৰ্বে আমি অসমত হয়তো কেতিয়াও দেখা নাই যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বা মহাপুৰুষ মাধৱদেৱৰ বৰগীতক লৈ কোনোবাই এনেধৰণৰ কিছু চিন্তা কৰিছে। নতুন প্ৰজন্মৰ প্ৰতিনিধি হিচাপে কোনোবাই গাইছে, কোনোবাই নতুন সম্পৰীক্ষাও কৰিছে বা আন ধৰণে কিছু চিন্তাও কৰিছে। পাপনেও গৈ বৰদোৱাত এটা সুকীয়া ধৰণেৰে বৰগীতৰ কিছু কাম কৰিছিল আৰু অসমৰ ৰাইজক উপহাৰ দিছিল। কিন্তু অনুৰাগে যিটো কাম কৰিছে আপোনালোকে যদি মন কৰে তেনেহ'লে দেখিব যে খোল তাল সেই আমাৰ বাদ্যযন্ত্ৰক বাদ দিওঁ আন ধৰণেৰে তেওঁ সঁচাকৈ বৰগীতো যে এক শাস্ত্ৰীয় সংগীত বা ইউৰোপীয় সেই সংগীতৰ লগত আমাৰ যি বৰগীতৰ নিচিনা এই মাধুৰ্য থকা সম্পদৰ কোট সংমিশ্ৰণ কৰিব পাৰি বা কি ধৰণে এক মণিকাঞ্চন সংযোগ ঘটাই নতুনত্বৰ মাত্ৰা প্ৰদান কৰি এক নতুন সোৱাদ দিব পাৰি তাৰ এক চিন্তা এই বয়সত এওঁলোকে কৰি আজি আপোনাক মোক এক উপহাৰ দিছে আৰু তাৰপিছত এক চৰ্চা লাভ কৰিছে। ইমান সহজ কথা নহয়। আমি গোটেই বৰগীতটো দেখুৱাম কেনেকৈ তেওঁ সম্পৰীক্ষা কৰিছে। মই আৰম্ভণিতে আপোনালোকক কৈছোঁ কোনোবাই আদৰণি জনাব, কোনোবাই খুব প্ৰশংসা কৰিব, আন একাংশই আকৌ তাত সুযোগ আৰু সুবিধা উলিয়াই হয়তো সমালোচনাও কৰিব, কিন্তু সেই সমালোচনা সদায় আদৰণীয় আৰু গ্ৰহণযোগ্য অনুৰাগহঁতৰ কাৰণে, কাৰণ তেওঁলোকে শিকিব তাৰ পৰা। আৰু অনুৰাগৰ লগত যিসকল নতুন সেনানী এই অভিযানত জড়িত হৈ আছিল সেইসকলৰে আৰু 4জন সদস্য অভিমতৰ অতিথি মই শ্ৰীমন্ত গৌতম মই আপোনাৰ কাষলৈ আহিছোঁ। প্ৰথমতে শুভেচ্ছা জনাইছোঁ। অনুৰাগে কালিও কৈছে আজিও আমাৰ ষ্টুডিঅ'টো এতিয়া কিছু কথা কৈছে, আপুনি কেনেকৈ আগবাঢ়ি আহিল গোটেই প্ৰজেক্টটোৱে আজি এই প্ৰকল্পটোৱে এনেকুৱা ধৰণৰ বাস্তৱ ৰূপ পোৱাত আপোনাৰ অৱদান আছে। নিশ্চিতভাৱে মানুহে এতিয়ালৈকে গোটেই বৰগীতটো দেখা নাই চাগে, ভাবি আছে যে কি কি কথা পাতি আছোঁ, আৰু যিসকলে অলপ অনুমান কৰিছে বা আজি আমাৰ বাতৰি যিসকলে চাইছে তেওঁলোকে গম পাইছে, ইতিমধ্যে আমি কিছু বাতৰিত দেখুৱাইছোঁ, দিনৰ এটা প্ৰগ্ৰেম কৰিছোঁ, সেই প্ৰগ্ৰেমটোতো আমি দেখুৱাইছিলোঁ কিছু। আপুনি কি কাৰণে আপুনি ইমান সাহস কৰি সকলোখিনি ব্যয় বহন কৰাৰ সিদ্ধান্ত ল'লে? কথাটো হ'ল যে প্ৰথম কথা উদ্দেশ্য, কিছুমান কথাৰ পাপুৱে ফোন কৰিছিলে বুলি কৈছে, যেতিয়া আজি মই সেইটো সময়ত মিটিঙত আছিলোঁ, কিবা কাৰণত উঠালোঁ, জেনেৰেলি নুঠাওঁ মই। কথাটো শুনাৰ পাছত উদ্দেশ্যটো ভাল লাগিলে প্ৰথম কথা, আৰু সৎ মনলৈ কৰিবলৈ আহিছিলে, আৰু দ্বিতীয় কথা হ'ল মোৰ এনেকুৱা ফিল হ'ল মানে আমাৰ অসমীয়া মানুহবোৰ বৰ বেছি জাতীয়তাবাদী দিওঁ, আৰু সেই প্ৰাউড ফিলিংটো ফটককৈ আহিলে যে এনেকুৱা এটা বস্তু হ'লে মই নিজেই গৌৰৱান্বিত হ'ম, নিজে প্ৰাউড ফিল কৰিম। চ' মোৰ অন্য একো নাছিলে যে এই বস্তুটো হ'ব লাগে, কোনোবাই কৰিব লাগে, তেতিয়াই কৈছিলে যে আমি এনেকৈ ক্ৰাউড ফাণ্ডিং, বোলো ইমান ঘূৰি ফুৰাত কি দৰকাৰ, ঘূৰি লোৱা যাওক পাছত দেখা যাব কি হ'ব। আপোনাৰতো এই পইচাখিনি ঘূৰি নাহে,
গুড়ি নাই মানে সেইটো সব বস্তু গুড়ি ভাল সাধারণতে মই খোলাকে কৈছো আপোনাক যে যেতিয়া কোনোবা এটা ক্যাসেট করে কোনোবাই যেতিয়া সিডি উলিয়ায় সিনেমা এখন করে প্রথমতে সকল যিসকল প্রডিউসার তেওঁলোকৰ এটা চিন্তাই থাকিব যে কিমান রিটার্ন হব বা তেওঁলোকৰ লাভ কি হব তেওঁলোকৰ প্রথম অঙ্কটো তাতেই করে কিন্তু এই প্রকল্পটো এনেকুৱা এটা প্রকল্প এইটোত কোনো লাভৰ কথা মই ভাবো চাগে কেতিয়াও ভাবিব নোৱাৰি কিছুমান বস্তু লাভ লোকসানের ঊর্ধ্বত গতিকে মানে আমি আমি অলপ তেনেকৈ ভাবো কথাবোৰ আৰু মই এনেকুৱা ভাবো যে কিছুমান বস্তুৰ মূল্য অকল আৰ্থিক ফালৰ পৰা বিবেচনা কৰিব নালাগে মূল্যটো বেলেগ ধৰণে আহিব পাৰে গতিকে আমি যদি কিবা এটা গিফ্ট দিব পাৰোঁ সেইটো আমি নিজে যদি প্ৰাউড ফিল কৰোঁ আমাৰ ল'ৰাবোৰে প্ৰাউড ফিল কৰে সেইটোৱে ৰিটাৰ্ণ বুলি ভাবি লওঁ ৰাইজে যদি ভাল পায় আৰু আপুনিতো বৰ বেছি বয়সৰ নহয় ইমান ডেকা বয়সতে ইমান আপুনি ডাঙৰ চিন্তা কেনেকৈ কৰিব পাৰিছে আমাৰতো ৰাজ্যখনত বহুত ধনবান মানুহ আছে কোটি কোটি টকাৰ মানুহ আছে মালিক আছে সেইবিলাক মানুহে কিন্তু সাংস্কৃতিক ক্ষেত্ৰখনৰ উত্তৰণৰ কাৰণে এনেকুৱা চিন্তা কৰা নাই আৰু সেইসকলৰ তুলনাত বয়সৰ ফালৰ পৰাই হওক অভিজ্ঞতাৰ ফালৰ পৰাই হওক বা ধন ঐশ্বৰ্যৰ ফালৰ পৰাই হওক আপুনি বহুত পিছত তেওঁলোকতকৈ তাৰপিছতো আপুনি কিন্তু ইমান এটা সাহস কৰিছে মুকেশ আম্বানীৰ নিচিনা ইয়াত ধনী মানুহবিলাক আছে মোটামুটি মানে মুকেশ আম্বানী মই এটা নাম কৈ পেলাইহে প্ৰতীক হিচাপে কৈছো তেনেকুৱা যিবিলাক ধনবান ব্যক্তি আছে সেইসকলৰ তুলনাত কেইবাগৰাকীও বিখ্যাত ইয়াত ব্যৱসায়ী আছে গুৱাহাটীতে আছে খুব ডাঙৰ বিজনেছমেন তেওঁলোকৰ যিটো নাম গোটেই অসমত তেওঁলোকক চিনি পায় এটা সময়ত প্ৰফুল্ল মহন্তৰ চৰকাৰ দেউলীয়া যেতিয়া হৈছিল ৰাজ্যিক কৰ্মচাৰীক দৰমহা দিব নোৱাৰিছিল তেতিয়াতো অসমৰ এজন ব্যৱসায়ীয়ে তিনিমাহৰ দৰমহা অকলেই দিম বুলি কৈ দিছিল তেনেকুৱা ব্যৱসায়ীটো এখন অসমত আছে সেই সেই দিশেৰে মই কথাটো কৈছোঁ এইটো আচলতে এইটো ক'ব নোৱাৰি মানে এইটো জাষ্ট আহিলে বাৰু এনেকুৱাই আমি মেবি ফেমিলিৰ ফালৰ পৰা তেনেকুৱা মোৰ দেউতাও তেনেকুৱা লগৰবোৰো তেনেকুৱা মেবি গতিকে অলপ এটা কথা আমি ভাবোঁ যে ইফ ইউ ডোণ্ট টেক ৰিস্ক দেন ইউ আৰ এট মোৰ ৰিস্ক এই কথাটো মই বিৰাট মানো গতিকে এতিয়া ৰিস্ক বেলেগ বেলেগ ধৰণৰ হয় মানুহৰ সকলোৰে তো গতিকে মই চাকৰি এৰি প্ৰথম নিজৰ কাম কৰোঁতেও তেনেকুৱা কৰিছিলোঁ গতিকে সব কথা এটা সময়ত আপুনি আমেরিকাত আছিলে হয় আছিলোঁ কিন্তু তাত নাথাকিলোঁ গুচি আহিলোঁ গতিকে সেই ৰিস্ক টেকিং এবিলিটিটো থাকে আৰু কিছুমান মানুহৰ আৰু গতিকে কিবা ভাল লাগিলে কৰোঁ অলপ ইম্পালচিভ তেনেকুৱা কথাটো চাকৰি এৰি আপুনি এটা বিজনেছত লাগিলে হয় বিজনেছ তেনেকুৱাই নিজৰ ষ্টাৰ্টআপ কৰিছিলোঁ এতিয়া মোৰ এটা তৃতীয় ষ্টাৰ্টআপ থাৰ্ড ষ্টাৰ্টআপ কৰি আছোঁ প্ৰিয় দৰ্শক এগৰাকী কিন্তু খুব ডেকা উদ্যমী আৰু অনুৰাগে কিছু সময় পূৰ্বে কৈছিল জুবিনৰ খুব ঘনিষ্ঠ বন্ধুৰ ভিতৰত এইগৰাকী শ্ৰীমন্ত গৌতমো অন্যতম বহুতে হয়তো নাজানে আৰু আপোনালোকক মই আৰু এটা কথা এইখিনি মুহূৰ্তত ক'ম এটা ভিডিঅ' আপোনালোকে কালিৰ পৰা আজিলৈকে অজস্ৰবাৰ দেখিছে জুবিন যেতিয়া পৰি গৈছিল তোলাৰ পিছত জুবিনৰ যেতিয়া মুখখন খুলিবৰ কাৰণে যিসকল মানুহে সেই ভিডিঅ'টোত খুব আপ্ৰাণ চেষ্টা কৰিছিল যিগৰাকী ব্যক্তি আটাইতকৈ জুবিনৰ যেতিয়া দাঁত দুয়োপাৰি লাগি গৈছিল সেই মুহূৰ্তত যিগৰাকীয়ে হাত ভৰাই দিছিল সেইগৰাকীয়ে এইগৰাকী আছিল শ্ৰীমন্ত গৌতম হাতৰ আঙুলি এতিয়াও জখম হৈ আছে তাৰমানে কালি কিমান আহত হ'ল আপুনি অলপ হ'ল আৰু বাঘৰ কামোৰ খালোঁ বাঘৰ কামোৰ মানে আটাইতকৈ কথাটো হ'ল যে তাৰ এভৰিথিং ইজ ফাইন তাৰ ঠিকে আছে গতিকে সেইটোৱে ভাল কথা বাকী এইবোৰ ঠিক হৈ যাব এইবোৰ সাধাৰণ কথা ঠিক আছে বাৰু মই আকৌ আহিম মই এইবাৰ ঋতুপৰ্ণ কৰ্শলৈ আহিছোঁ মই ঋতুপৰ্ণক অভিনয় আমাৰ অনুৰাগে
কেনেকে লগ পাইছিল মই জানো, কিন্তু ৰাইজকো মই জনাব লাগিব। গোটেই গ্ৰাফিক্সৰ কামখিনি যিহেতু তুমি কৰিছা, মানুহে ভাল পাইছে বুলি মই জানো, বিশ্বাস কৰোঁ, আৰু চোৱাৰ পিছত মানুহে গমো পাব, তুমি কেনেকে জড়িত হ'লা? এইটো বৰ ইণ্টাৰেষ্টিং বস্তু। মই একচুৱেলি চাকৰি সূত্ৰে দিল্লীত থাকোঁ, তো অনুৰাগ মুম্বাইত থাকে। ই মুম্বাইৰ পৰা এটা শ্ব' কৰিবলৈ আহিছিলে বানপানীৰ সাহাৰ্যৰ কাৰণে, এটা মানে মিউজিক হেৰি কৰিব, ডনেশ্যন মানুহৰ পৰা হেৰি কৰিব। তো সেই মিউজিক অনুষ্ঠানলৈ ময়ো গ'লোঁ, গৈ পেলাই তাৰপিছত অনু ইয়াক লগ পালোঁ। লগ পাই পেলাই ক'লে বোলক হেৰি ৰাতি 12টামান বাজিছে, বোলে নিজামুদ্দিন দৰগাহ যাওঁ। তো মই বোলো ৰাতি 12টা বজাত, বোলে নাই তাত গৈ পেলাই মানে বৰ শান্তি লাগে, যাওঁ। তো গ'লোঁ, গৈ পেলাই নিজামুদ্দিন দৰগাহত বহিলোঁ অলপ দেৰি, ৰাতি বাৰটা এটামান বাজিলে এতিয়া। তাৰপিছত তেতিয়া মানে তেতিয়াই সি ক'লে যে মই এনেকৈ প্ৰজেক্ট বৰগীত বুলি এটা মানে কাম হাতত লৈছোঁ, আপুনি গম পাইছে চাগে, গম পাইছোঁ, এনেকৈ বৰগীতখিনি আমি অলপ মানে যোনটো এতিয়া বৰগীত আমাৰ অসমত চলে, অসমৰ মানুহখিনি শুনিছে, এতিয়া বিশ্বৰ যোনখিনি দৰ্শক অডিয়েঞ্চ হেৰি, তো তেওঁলোকৰ কাৰণে আমি বৰগীতটো মানে উলিয়াই দিব বিচাৰিছোঁ। কাৰণ আমাৰ এইখিনি বৰগীতটো একচুৱেলি সাংঘাতিকভাৱে ৰিচ এটা মিউজিক জেনাৰ, তো সেইটো এতিয়া বিশ্বৰ দৰ্শকক উলিয়াই দিম। তো কথা কিন্তু বৰগীতৰ কথা দিল্লীৰ নিজামুদ্দিন দৰগাহত ওলাইছে, সেইটোৱে মানে বৰ ইণ্টাৰেষ্টিং হেৰি, মানে বৰগীত ধৰ্ম ভাষা হেৰি ওপৰত উদ্ধত, মানে সেইটো মানে কইনচিডেণ্টলি হৈছে, কিন্তু হৈছে। তো সেই ক'লে আৰু মোৰ মানে এনেকুৱা আছিলে যে কামটো যেতিয়া কৈছে যে এটা লগ এটা বনাব লাগে, প্ৰথম কথা যে আমি প্ৰজেক্ট বৰগীত, তাই প্ৰথম কথা হ'ল কি লগতো বনাব লাগে, যে আপুনি এটা লগ এটা বনাই দিব লাগিব। তো মোৰ মানে কি আছিলে, মোৰ প্ৰথম পৰাই মানে কি হয় যে মই পেচাগতভাৱে এজন তাত গ্ৰাফিক ডিজাইনাৰ এটা চাকৰি কৰি আছোঁ, কিন্তু মানে মোৰ নিজৰ কালচাৰটোৰ কাৰণে মই কি কৰিছোঁ, অসমীয়া কালচাৰটোৰ কাৰণে। তো সেই আৰু এই প্ৰজেক্টটোৰ থ্ৰুত মানে মোৰ এইটো হ'ল যে মই নিজৰ কালচাৰৰ কামখিনি বিশ্বৰ দৰবাৰ মানে দৰবাৰলৈ যাতে মানে মানুহে গম পায়, তেনেকুৱা এটা কাম। তো মোৰ মানে সেইটো কাৰণে মোৰ মানে মনৰ ভিতৰৰ পৰা আহিল যে এই কামটো মই ভালকৈ কৰিব লাগিব, মানে ক'লে অকণমান সময় দিব লাগিব মোক, ক'লে সময় লওক আৰু আপুনি যেনেকুৱাকৈ ইচ্ছা তেনেকুৱাকৈ বনাওক, ফুল ফ্ৰীডম আছে। তো মই অলপ সময় ল'লোঁ, বনালোঁ লগতো, আৰু লগতো বনাওঁতে মানে কথাটো কি হয়, আমি যেতিয়া এজ এ গ্ৰাফিক ডিজাইনাৰ কি হয়, বনালোঁ কিবা এটা, সেই বনাওঁতে কাৰ কাৰণে বনাইছোঁ, সেইটো এইটো মানে তেওঁৰ যোনটো ডিজাইন কোনটো পৰ্যায়ৰ সেইটো বহুত ডিপেণ্ড কৰে। মই এটা কিবা এটা ধৰি লওক খুব এটা নীট এণ্ড ক্লিন কিবা এটা বনালোঁ, কিন্তু যোনজন ল'ব তেওঁ মানে ধৰি লওক তেনেকুৱাও ভালেই নাপায়, কিবা নাম জাম টাইপৰ ভাল পায়। তো আমাৰ কামটো মানে কেতিয়াবা কি হৈ যায়, অকণমান ভাৱে ডিজাইনে বনাইছে, কিন্তু হয়তো তেওঁৰ একচুৱেল ডিজাইনটো তেনেকুৱা নাথাকিব পাৰে, তো সেই তেওঁ ল'ব পৰা হ'ব লাগিব, সেই চিন্তা শক্তিটো তেওঁ মানে সেই যাৰ কাৰণে বনাইছে তেওঁ থাকিব লাগিব। আৰু অনুৰাগ এইটো ক্ষেত্ৰত মানে সাংঘাতিকভাৱে মানে আৰ্টিষ্টিক, তেওঁ মিউজিকত যেনেকুৱা আৰ্টিষ্টিক, তেওঁ ডিজাইন চেঞ্চ এটাও আছে। তো মই যিধৰণৰ লগত তেওঁ মানে এটা অলপ নীট এণ্ড ক্লিন যোনটো ল'ব বুলি কয়, তো সেইটো হিচাপত মই বনালোঁ, চিম্ফনিক মানে কিছুমান চিম্বল ল'লোঁ, যাতে মানে দেখিলেই মানুহে গম পায় যে আচ্ছা এইটো মিউজিক ৰিলেটেড কিবা এটা হয়, সেইটো প্ৰথম উদ্দেশ্য। বনালোঁ তেনেকৈ ভাল পালে সি, অলপ ইম্প্ৰুভ কৰিলে, সেইটোৱে ভাল মানে যাৰ লগত যদি তেওঁ থাকে বস্তুটো ইম্প্ৰুভ হৈ গৈ থাকে। সেই তেনেকৈ হ'ল লগটো বনালোঁ, তাৰপিছত লগতে তাৰ সেই এনিমেশ্যনখিনি, এনিমেশ্যনখিনিও বৰ ইণ্টাৰেষ্টিং, সেইটো মানে বৰ কম সময়ত বনোৱা হ'ল সেইখিনি। আৰু মানে ময়ো এতিয়া আচৰিত মানে মই কম সময়ত মানে এইটো মানে কেনেকৈ বনালোঁ, এইটো আজি এতিয়াও মই মানে হয়তো সময় কম দিব লাগিব চোন, নাই হয়তো ছেকেণ্ড টাইম নহ'বও পাৰে মানে ইমান কম সময়ত, কিন্তু হ'ল কইনচিডেন্স, মানে সেইটো হয়তো অনুৰাগে মনৰ ভিতৰৰ পৰা বস্তু এটা বিচাৰিছে, কয় যে মানে দিল চে মানে চাহটো মতলব পুৰে কাইনাত লগ জাতি হে আপকো ও চিজ দিলানে মে, সেই তেনেকুৱা টাইপৰ এটা কথা হ'ল, মানে চব মিলি মানে যাতে প্ৰজেক্ট বৰগীতটো ভাল হয়, এৰাটিত কৰা এৰাডিট কৰা, মানে মই চাগে ছেকেণ্ড টাইম মানে মই ভাবিব লাগিব মোক এৰাডিট কেনেকৈ কৰিলোঁ। ঠিক আছে, প্ৰিয় দৰ্শক, এনেকৈ ইজনৰ পিছত সিজনৰ কথাখিনি আমি জানিব বিচাৰিছোঁ এইকাৰণেই যে এটা নতুন এনেকুৱা কামত তেওঁলোকে হাত দিছিল যিটো অসমৰ খুব বিখ্যাত বিখ্যাত মানুহে কৰিব পৰা নাছিল বা কৰাৰ হয়তো সপোন দেখা নাছিল বা কোনোবাই সপোন দেখিছিল যদিও সাহস কৰা নাছিল, কিন্তু এইখিনি ইয়ং এই ডেকা শক্তিটোৱে এইখিনি সাহস কৰিলে, সপোন দেখিলে আৰু সেই সপোনৰ পিছত দৌৰিলে, আৰু দৌৰাই নহয় এতিয়া সাকাৰ ৰূপ দিছে, বিশ্ব দৰবাৰত মহাপুৰুষজনাৰ বৰগীতক
প্ৰতিষ্ঠা কৰিবৰ কাৰণে বিলাবৰ কাৰণে এওঁলোকে হাতে কামে লাগিছে আৰু তাৰ প্ৰথমটো বৰগীত কালিৰ দিনটোত উন্মোচন কৰিছে দ্বিতীয়টো বৰগীতৰ কাম বাকী আছে প্ৰথমটো বৰগীতত কি আছিল কেনেকৈ তেওঁলোকে আৰম্ভ কৰিছিল আৰু কি পৰ্যায়ত আহি উপনীত হৈছে সেইখিনিকে আপোনালোকক জনাবৰ কাৰণেই এই অভিমতৰ এওঁলোকক অতিথি কৰিছোঁ মূল যিগৰাকী ব্যক্তি অনুৰাগ শইকীয়াৰ কথা শুনিলে যিয়ে ফাইনেন্সিয়েলি নেপথ্যৰ পৰা গোটেই অৰ্থ সাহাৰ্য দি এই প্ৰকল্পটোৱে সাকাৰ ৰূপত সহায় কৰিছে তেখেতৰ বক্তব্যও শুনিলে গ্ৰাফিক্সৰ কামখিনি যিগৰাকীয়ে কৰিছে ঋতুপৰ্ণই সকলোখিনি কথা কৈছে এতিয়া মই সুধিম ভিডিঅ' যিগৰাকীৰ মূল দায়িত্বত আছিল বিতুপন কাশ্যপ বিতুপন মই তোমাৰ কাষলৈ আহিছোঁ ইয়াৰ পূৰ্বে তুমি বিভিন্ন কাম কৰিছা এই কামটো আগৰ কামৰ লগত একে নহয় এইটো এটা ডাঙৰ চেলেঞ্জ এটা ডাঙৰ প্ৰত্যাহ্বান আছিল কাৰণ এইটো এনেকুৱা এটা কাম অসম ভাৰত আৰু বিশ্বৰ মানুহৰ মাজত এইটো বিলোৱাৰ চিন্তাৰে তোমালোকে কৰা এটা কাম এটা নতুন উদ্যম আছিল নতুন সপোন আছিল ইয়াত তুমি কি ধৰণে নিজকে সাজু কৰিছিলা আৰু কেনেকৈ জড়িত হৈছিলা প্ৰথমে মই ক'ব লাগিব যে এই গোটেই প্ৰকল্পটো আৰম্ভ হৈছে বহুত আগৰ পৰা আৰু একদম প্ৰথমৰ পৰাই মই ক'ৰবাত নহয় ক'ৰবাত জড়িত হৈ আছোঁ আৰু প্ৰথম কথাটো হৈছে যে প্ৰজেক্ট বৰগীত এই প্ৰকল্পটো মানে এটা প্ৰকল্প নহয় আমাৰ কাৰণে এটা আৱেগ আছিলে গোটেই টীমটোৰ কাৰণে আৰু আমি তেনেকৈয়ে মানুহক দিব বিচাৰিছিলোঁ আৰু মানুহে তেনেকৈয়ে লোৱাটো আমি বিচাৰিছোঁ আজিৰ ডেটত আৰু পিছৰ কথাখিনি হ'ল যে সেই সৰু টিজাৰ এটা আমি বনাইছিলোঁ সি ধুনীয়াকৈ প্লেন কৰিছিলে কিবা এটা বনাই পেলাই আমি সেই চেন্নাইত আছিলোঁ এয়াৰ ৰহমানৰ ষ্টুডিঅ'ৰ পৰা আহি থাকোঁতেও কথা হৈছিলে তো তেনেকৈ বহুত দিনৰ পৰা জড়িত হৈ হৈ আহিছিলোঁ তাৰপিছত গম পালোঁ সি মেচিডোনিয়ালৈ গৈছে সি ধুনীয়াকৈ তাত গোটেই কামখিনি কৰি মেলি আনিছে তাৰপিছত আমাৰ কথা হ'ল যে আমি এটা জেগাত যাব লাগে আমি গোটেই বস্তুখিনি আমি ভিজুৱেলাইজ কৰি পেলাই আমি এটা হেৰিলৈ যাব লাগে তেনেকৈ শ্যামন্তক দাৰ লগতো কথা পতা হ'ল গোটেই কথাখিনি হৈ যোৱাৰ পিছত আচলতে প্ৰজেক্ট বৰগীত বা এই গোটেই ভিজুৱেলৰ গোটেই কামখিনি যদিও মই কৰিছোঁ আচলতে ইয়াত গোটেই কামখিনি আচলতে সিয়ে কৰিছে মানে আৰু এটা কথাত মানে খুব দিগদাৰ ইয়াৰ লগত কামটো কৰিবলৈ ই মানে যিহেতু একদম সঁচা কথাটো কৈছোঁ আৰু ই মানে যিহেতু অডিঅ'ৰ মানুহ মই এইটো নকওঁ যে তাৰ ঋতুদাই যেনেকৈ ক'লে যে তাৰ এটা ধুনীয়া কনচেপ্ট থাকে চব থাকে তো সি ধুনীয়াকৈ কৈ দিয়ে কৈ দিয়াৰ পিছৰ কথাখিনি মানে আটাইতকৈ হেৰি মানে গণ্ডগোলীয়া মানে তাৰমানে এতিয়া অডিঅ'ত গোটেই কাৰবাৰটো বেলেগ হয় তো ভিডিঅ'ত গোটেই কাৰবাৰটো বেলেগ হয় তো এতিয়া নেক্সট অনুৰাগ শইকীয়া মানে এজন খুব মানে হেৰি হৈ ওলাইছে এতিয়া মানে মানে অডিঅ' উস্তাদ নহয় এতিয়া ভিডিঅ' উস্তাদ হ'বলৈ গৈ আছে হৈ ওলাব মানে এতিয়া অনুৰাগ শইকীয়াই কৈও দিয়ে যে মোৰ এইটো প্ৰফাইল বেয়া লাগিছে নেকি অকণমান ইপিনে কৰ এইপিনে কৰ আৰু আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হৈছিলে আমাৰ শ্বুটিঙৰ সময়ত যেতিয়া আমি যাওঁ আমি তাক আগতীয়াকৈ কৈ যাওঁ যে আমাৰ কিছুমান লিমিটেশ্যনছ থাকে আমাৰ লেন্স এখন বহুত ওজন কোনোবাই অবিনাশে এটা কেমেৰা ধৰি আছে এটা উত্তমে ধৰি আছে তো হঠাৎ তাত গৈ পেলাই সি মানে কথা পতা ষ্টাৰ্ট কৰি দিয়ে এতিয়া কথা পতা ষ্টাৰ্ট কৰি দিলে আমাৰতো বস্তুখিনি ফিট কৰিবলৈ অকণমান টাইম লাগিব তো সেই কথাবিলাক আমাৰ কাৰণে বহুত সেইখিনি সময়ত আমাৰ কাৰণে ইণ্টাৰেষ্টিং আছিলে ইণ্টাৰেষ্টিঙো আছিলে আৰু বাট গোটেই জাৰ্ণিটো আমি মানে সেইকাৰণে কৈ দিছিলোঁ যে এই প্ৰজেক্ট বৰগীতটো এতিয়া কণ্টিনিউৱাছ প্ৰচেছ এইটো হৈ থাকিব আমাৰ ছেকেণ্ড গানটো অলমষ্ট ৰেডি হৈছে তাৰপিছতো আমি কিবা কিবি কাম ভাবিছোঁ চ' গতিকে এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ আৰু এইটো বহুত বেছি চেলেঞ্জিং কাৰণ এই কামটো তোমালোকে যিধৰণে ভাবিছিলা হয় এই চেলেঞ্জিং বুলি যিটো কথা কৈছা যিটো প্ৰত্যাহ্বান যিধৰণে গ্ৰহণ কৰিছিলা এতিয়া ৰাইজৰ মাজলৈ দিওঁতে তোমাৰ অনুভৱখিনি সেই কল্পনাৰ লগত মিল হৈছেনে আমি যেনেকৈ বিচাৰিছিলোঁ আমি সেই জেগাটোত আমি অকণমানো গাফিলতি কৰা নাই আমাৰ সেইকাৰণে ইমানখিনি সময় লাগি গ'ল আমি কেতিয়াও গাফিলতি কৰা নাই যে আমি দৰকাৰ হ'লে আমি সেই যোৱা মে' জুন জুলাইতে শ্বুটিং কৰা বা আমাৰ অলমষ্ট ৰেডি হৈ গৈছিলে আমি ছেপ্টেম্বৰ অক্টোবৰতো আমি কৰি দিব পাৰিলোঁহেঁতেন বাট আমি দেখিছোঁ যে অডিঅ' আৰু ভিডিঅ' ইলাষ্ট্ৰেশ্যনৰ পৰা আৰম্ভ কৰি গোটেই বস্তুখিনিত আমাক যিমানখিনি সময়ৰ দৰকাৰ হৈছে আমি সিমানখিনি সময় লৈ কামটো কৰিছোঁ ঠিক আছে সেই গাফিলতিটো আমি কেতিয়াও কৰা নাই তেতিয়া কি হৈ যায় তাৰমানে আমি মইতো গম নাপাওঁ ধৰক মই ঘপককৈ কৈ দিওঁ যে শ্বুটটো কৰিলোঁ
এতিয়া কেতিয়াবা আমি ইণ্টাৰভিউ লওঁতে তাৰমানে ইণ্টাৰভিউটো ডেৰ ঘণ্টা দুঘণ্টা আঢ়ৈ ঘণ্টা হৈ যায়। ধৰক কোনোবা মানুহ এজনে কৈ আছে, কৈ থকাৰ মাজতে বৰগীতৰ পৰা গৈ মিৰ্জুমলা চুকাফা ধৰক আহোম শাসনৰ মাজৰ পৰা গৈ মোগল সেনা সেইবিলাকো আহি যায়। কিন্তু তাহাঁতিতো কেমেৰাটো ধৰিবই লাগিব, তো কাৰণ তাৰ মাজতে বৰগীতৰ কিবা ইমান ধুনীয়া কথা এটা কৈ দিয়ে, সেইটো মই মিছ কৰাটো নিবিচাৰোঁ তাৰমানে। গতিকে কেতিয়াবা কি হৈ যায়, ডেৰ ঘণ্টা দুঘণ্টা মই দেখি থাকোঁ তাৰমানে মোৰ পাছফালে এওঁলোক থাকে নহয়, কেমেৰাটো এনেকৈ ধৰি থাকে, পাছফালৰ পৰা এটা শব্দ শুনো তাৰমানে টোপনি আহি যায়। সন্মুখত আপোনাৰ ধৰক কোনোবা এজন বিজ্ঞ মানুহ আছে, ধৰক এখন সত্ৰ সত্ৰাধিকাৰ প্ৰভুৱে আছে, পিছফালৰ পৰা কিন্তু আপোনাৰ শব্দটো আহি আছে নহয়, বিতুপনে প্ৰজেক্ট বৰগীতৰ কাৰণে তেওঁ এটা ডাঙৰ ৰিস্ক লৈছিলে। আমি যেনেকে চিনেমাত আমি নিজকে শৰীৰ আমি হেৰি কৰোঁ, তেওঁ প্ৰজেক্ট বৰগীতৰ কাৰণে তেওঁ পেটটো ডাঙৰ কৰি ললে, তেওঁ কেমেৰাটো তাৰমানে এই পেটৰ এইখিনিত লৈ ল'লে, এইখিনিত লৈ তাৰমানে ধুনীয়াকে খুই যাব পাৰে। তেওঁক আজি বহুতে প্ৰশ্ন কৰিছে যে আপুনি ইমান শকত কি হৈছে, তেওঁ প্ৰজেক্ট বৰগীতৰ কাৰণে মেথড ডিৰেক্টৰ তেখেত। ঠিক আছে, অবিনাশ তুমি কেনেকৈ জড়িত হৈছিলা, তুমি মাজুলীৰ ল'ৰা হয়? মই অনুৰাগ দাৰ লগত বৰ আগৰ পৰা চিনাকিহে, কিন্তু তেওঁ লগত কৰা প্ৰথমটো কাম আৰু প্ৰথম কামটোৱে ইমান ডাঙৰ কামটো পাই গ'লোঁ, তো মোৰ বহুত বেছি ভাল লাগিছিলে। এদিন হঠাতে ফোন কল এটা আহিলে তেওঁৰ পৰা, তেতিয়া আমাৰ চিনেমাখন চলি আছিলে বৰ্ণদী ভটিয়াই বুলি, তেতিয়া তেওঁৰ ফোন কলটো আহিলে আৰু মই আচৰিত হৈ গৈছোঁ, কেতিয়াও ভবা নাই যে তেওঁ মোক ফোন কৰিব এনেকুৱা কাৰণে। তাৰপিছত ক'লে যে বিতুপন দাই এনেকৈ ভিডিঅ' পাৰ্টটো চাব, তেওঁৰ লগত এছ'চিয়েট হিচাপে থাকিব লাগে আৰু কণ্টেণ্টবিলাক ওলাব লাগে অকণমান ষ্টাডি কৰি। তাৰপিছত এনেকৈ আমি তিনিজন বহিলোঁ, তাৰপিছত প্ৰথম মাজুলীলৈ গৈছোঁ, সত্ৰখিনি গ'লোঁ, ফুৰিলোঁ। আৰু মই যিহেতু নিজেও বৰগীত সৰুৰ পৰা শিকিছোঁ বা মাজুলীত যিহেতু ডাঙৰ দীঘল হৈছোঁ, মই মানে ভিডিঅ' কৰাৰ উপৰিও বহুত কথা শিকিব পাৰিলোঁ এই গোটেই যাত্ৰাটোত, সেইকাৰণে মই ধন্য মানুহ মানে এই বহুত পঢ়িব লগা হৈছে। আমি মানে সাঁচিপাতত বৰগীত কেনেকৈ লিখি থোৱা আছিল সেইবোৰ দেখা পাইছোঁ, আৰু প্ৰত্যেকজন বিজ্ঞ মানুহে যেতিয়া কৈ আছে। আৰু এনেকুৱা এটা চিটুৱেশ্যন আছিলে আমাৰ বৰপেটা সত্ৰৰ বশিষ্ঠদেৱ শৰ্মা, তেখেতে বৰগীত এফাকি গাইছিলে আৰু তেতিয়া মই কপি গৈছিলোঁ, মোৰ কেমেৰাটো মই মাষ্টাৰ কেমেৰাটো ধৰি আছোঁ কিন্তু মই কপি গৈছোঁ, মানে ইমান মানে ডিভাইন আছিলে সেই বস্তুটো। আৰু তেখেতে সন্মুখত একদম চাইলেঞ্চ আছিলে, আমি লোকেশ্যন চাউণ্ড কৰিছিলোঁ, তেতিয়া তেওঁ যেতিয়া গাইছিলে সেই ফিলটো মানে সেই অনুভৱবোৰ হয়তো কেতিয়াও পোৱা নাছিলোঁ আগতে। তেনেকৈ বহুত শিকিছোঁ। আৰু মই প্ৰজেক্ট বৰগীত তেতিয়া চেপ্টাৰ ওৱানৰ সময়ত যিহেতু আমাৰ ইমান ফিনেন্সিয়েলি ষ্ট্ৰঙো নহয়, তথাপিতো মই নিজে টিকেট কৰি হ'লেও বম্বেলৈ গৈছোঁ যাতে মানে সেই ৰিলিজৰ সময়ত তেওঁলোকৰ লগত থকাটো বিচাৰোঁ, কাৰণ অনুৰাগ দাই সপোনটো দেখিলে। আমাৰ মাজত বহুতে সপোনবোৰ দেখি থাকে কিন্তু সাহসটো অনুৰাগ শইকীয়াৰ সমান কাৰো হয়তো হোৱা নাছিলে এনেকুৱা এটা কাম কৰিবলৈ। সেইকাৰণে মই যিমান পাৰোঁ যিমানখিনি পাৰিছোঁ অনুৰাগ দাক সহায় কৰিছোঁ আৰু আগলৈকো কৰি থাকিম অনুৰাগ দাক সহায়। মাজুলীৰ যুৱক যিহেতু, গতিকে ইমান দেৰি আমি কথা পাতি আছোঁ, কিবা এটা আমি শুনিম। তুমি বৰগীত শিকিছোঁ বুলি কৈছা কিছু সময় পূৰ্বে, হয় এনেই কিবা এটা আমি অকণমান যদি গুণগুণাই দিয়া বৰগীত। বৰগীত আচলতে গোটেইটো মুখস্থ নাই, বৰগীত অকণমান বৰগীতেই হওক। আৰু মোক অনুৰাগে কৈছিল তুমি সেইটোকে ক'ব বিচাৰিছোঁ, তুমি মাজুলীৰ ল'ৰা হৈ তুমি গাজল যদি ইমান ধুনীয়া গোৱা, তুমি গাজলো গাব পাৰা। ধুনীয়া আচলতে নাগাওঁ, মই শিকি আছোঁ, ভাল পাওঁ খুব। বৰগীত গাজল যিয়ে হওক গজলে গাওঁ, আজ জানে কি জিদ না করো, ইউঁ হি পহলু মে বেঠে রহো, ইউঁ হি পহলু মে বেঠে রহো, আজ জানে কি জিদ না করো, হায় মর জায়েঙ্গে হম তো লুট জায়েঙ্গে, এসি বাতেঁ কিয়া না করো, আজ জানে কি জিদ না করো। দুই লাইন বৰগীত গাব লাগিব এতিয়া।
বহুত ধন্যবাদ। আমাৰ টীমটো যেতিয়া আমি ছিলেক্ট কৰিছিলোঁ ইণ্টাৰেষ্টিংলি বিকজ এইটো মিউজিকেল প্ৰজেক্ট, চ' আমি ছিলেক্ট কৰোঁতে এনেকুৱা কিছুমান মানুহক ছিলেক্ট কৰিছোঁ যি মিউজিকেলি চাউণ্ড। প্ৰতিজন মানুহ আপুনি বিতুপন কাশ্যপক হয়তো পৰিচালকবিলাক হিচাপে জানে, বিতুপনতকৈও বহুত ভাল ভাল পৰিচালক আছে, কিন্তু বিতুপনৰ ইণ্টাৰেষ্টিং কথাটো কি, সেইজন খুব ভাল তবলা বাদক। বিতুপনে গৈ পৱন বৰদলৈ ছাৰৰ ওচৰত গৈ তবলা শিকিছিলে, গতিকে আমাৰ ভিডিঅ'টোৰ কাৰণে আমাৰ ৰিদম বস্তুটো জনাটো বহুত ইম্পৰ্টেণ্ট। তেনেকৈ অবিনাশে বিৰাট ধুনীয়া গান গায়, আৰু আমাৰ যিমানখিনি মানুহ আছে ছাউণ্ড ডিজাইনিং, ধৰক আমাৰ অমৃত প্ৰীতম দাই কৰিছে, অমৃত প্ৰীতম দাকটো গোটেই পৃথিৱীয়ে চিনি পায়। এতিয়া পংকজ দাই মিক্স কৰিছে, উত্তম আছে, আমাৰ ৰূপম আছে, য়শ আছে, গোটেইখিনি মিউজিকেলি ইমান বেছি ছাউণ্ড। আৰু মই এইটোৱে বিচাৰিছিলোঁ যে তুমি ভিডিঅ'ত কি কৰা সেইটো ডাঙৰ কথা নহয়, মিউজিকেলি কিন্তু তোমাৰ অকণমান হ'লেও নলেজটো থাকিব লাগিব, কাৰণ সেইটোৱে ইম্পৰ্টেণ্ট বস্তু। গতিকে তেনেকুৱাকৈ আৰু মই লাকি যে তেওঁলোকে সেইখিনি মোক সহায় কৰিছে। আৰু মই এইখিনিতে একদম সৰুকৈ কথা এটা কওঁ যে প্ৰজেক্ট মানে এই আমাৰ গোটেই প্ৰকল্পটো আৰম্ভ হোৱাৰ সময়ত হয়তো আমি ময়ে হওক বা অবিনাশেই হওক আমি সকলোৱে বৰগীত জানিছিলোঁ, বৰগীত কোনে একদম আমাৰ একদম মানে সম্যক জ্ঞান এটাহে আছিলে যে একদম লিমিটেড সেই হেৰিটো। কিন্তু এই প্ৰকল্পটোত মানে জড়িত হোৱাৰ পিছত আমি নিজেও উৎসাহী হৈছোঁ আৰু জানিবৰ কাৰণে আৰু বুজিবৰ কাৰণে, নিজৰো বহুত লাভ হৈছে। অঁ, আমাৰ কাৰণে এটা এটা মানে কৰ্মশালাৰ নিচিনা আছে। যিটো বৰগীতৰ কথা আপোনালোকক কৈ আছোঁ, এতিয়ালৈকে যিহেতু দেখুওৱা নাই, এই অনুষ্ঠানটোৰ শেষত মই আপোনালোকক দেখুৱাবই লাগিব। মই কৈছোঁ যে আপুনি খোল আৰু তালক লৈ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বা দিল্লী মুম্বাই বিভিন্ন অনুষ্ঠানত বৰগীত পৰিৱেশন কৰা আপোনালোকে দেখিছে, কিন্তু এইবাৰ এই অনুৰাগ ঘটে যি ধৰণেৰে বৰগীতক বিশ্ব দৰবাৰলৈ নিয়াৰ চেষ্টা কৰিছে, এটা নতুনত্ব তেওঁলোকে সংযোজন ঘটাই যি সাহস কৰিছে, কিছু সময় পিছতেই চাওক আপোনালোকে সেই বৰগীতটো। কিন্তু অনুষ্ঠানটো যিহেতু শেষ কৰিম, তাৰ আগত মই এইগৰাকী অনুৰাগক আৰু এটা কথা সুধিব লাগিব এই মুহূৰ্তত। এতিয়ালৈকে মুম্বাইত এই যুৱ যিগৰাকী আমাৰ প্ৰতিশ্ৰুতি কঢ়িয়াই অনা যুৱক, তেওঁ প্ৰতিষ্ঠা লাভ কৰিবলৈ যি চেষ্টা কৰি আছে তাৰ সুফলো তেওঁ পাইছে। 5খনকৈ ছবিৰ সংগীত পৰিচালক হৈছে, কিন্তু এককভাৱে, মই আকৌ কৈছোঁ, এককভাৱে জীৱনৰ প্ৰথমখন ছবি তেওঁ সংগীত পৰিচালনা কৰা কালিৰ দিনটোত ৰিলিজ হৈছে ভাৰতবৰ্ষৰ ছবিগৃহত। ইতিমধ্যেই সেই ছবিখনে ব্যাপক চৰ্চা লাভ কৰিছে এই দুটা দিনত থাপ্পৰ। আজি আমাৰ অসমৰ ছবিগৃহতো যিসকলে চাইছে বা কালিৰ দিনটোত চাইছে, তেওঁলোকে দূৰৰ পৰাই হয়তো এইগৰাকী অনুৰাগক ধন্যবাদ দিছে এই ছবিখনৰ গীতকেইটিৰ কাৰণে। তিনিটাকৈ গীত আছে এই বোলছবিখনত, আৰু সেই তিনিওটা গীতৰেই সংগীত পৰিচালনা এইগৰাকী অনুৰাগ শইকীয়াৰে। 5খন ছবিৰ ভিতৰত এককভাৱে জীৱনৰ প্ৰথমখন ছবি এই থাপ্পৰ। মই অনুৰাগ, তোমাক মই সোধোঁ যে কেনেকুৱা লাগিল এই এখন ছবিত কাম কৰি, আৰু তোমাৰ যিটো অভিজ্ঞতা, ৰাইজে কি ধৰণেৰে তোমাৰ সেই কষ্টখিনিক মূল্য দিব বুলি তুমি ভাবা? চাওক, মানুহে গীতখিনি অলৰেডি মানুহে ভাল পাইছে, আৰু মই এইটো ক্ষেত্ৰত খুবেই লাকি চাগে যে মোলৈ যিমানকেইখন চিনেমা আহি আছে এতিয়ালৈকে, অৱশ্যে অসমতো মোৰ একেই হৈছিলে আৰু বম্বেতো তেনেকুৱা, মানে খুব কণ্টেণ্ট বেছড, ছিৰিয়াছ, লগতে কমাৰ্চিয়েলি ছাকচেছফুল লাগিলে, সেই আৰ্টিকেল 15 হওক বা মূলকে হওক বা কাৰোৱাই হওক বা এতিয়া থাপ্পৰে হওক, থাপ্পৰখন ইমানখিনি কৰাৰ পিছত ডিৰেক্টৰ প্ৰডিউচাৰে তেওঁলোকে চাগে অকণ সাহস পালে যে ল'ৰাটোক গোটেই দায়িত্বটো দি দিওঁ, নহ'লে আজিকালি সাহসটো অকণ কম। তোমাৰ ছিৰিয়েলি তুমি ক'বা নেকি প্ৰথমখনৰ পৰা? মোৰ প্ৰথমখন আছিলে এখন সৰু চিনেমা, এখন আছিলে ফেণ্টম অনুৰাগ কাশ্যপৰ প্ৰডাকশ্যনৰ হাইজেক বুলি, তাৰপিছত আছিলে কাৰোৱা, তাৰপিছত আছিলে আৰ্টিকেল, তাৰপিছত মুল্ক, তাৰপিছত আৰ্টিকেল 15, তাৰপিছত এতিয়া হৈছে থাপ্পৰ। তাৰপিছত থাপ্পৰ এখন এতিয়া আপোনালোকে চবেই গম পাইছে, গীতখিনি সকলোৱে শুনিছে আৰু ভাল লাগিছে, আৰু মোৰ এইটো কাৰণেও ভাল লাগিছে যে
আপনি যদি থপার মানে ক্রেডিটত যদি চাই ইউটিউবর আপনার অন্তত 60% মূল লগত কাম করা লছলিখিনি হইছে অসমিয়া গতিকে মই নিজৰ লগতে তেওঁলোককো যে মই অকমান কিবা এটা সহায় কৰিব পাৰিছো সেইটো মই নিজকে ভাগ্যবান হিচাপে ভাবো আৰু আগলৈও যাতে এনেকে মই কিবা কিবি কৰি থাকিব পাৰো মোক আশীৰ্বাদ দিব আৰু আমি আশা কৰিম যে আগত সময়খিনিত আৰু তেনেকুৱা নতুন নতুন ভাল ছবি তোমাৰ হাতলৈ আহক এই বছৰটো মই খুবেই আশাবাদী মই যদিও মই নাম ক'ব নোৱাৰো কিন্তু এই বছৰটো মই ফিংগাৰ্ছ ক্ৰছড খুবেই ভাল হ'ব যেন মোৰ লাগি আছে আমি শুভেচ্ছা জনাইছো থাপ্পড়ে ইতিমধ্যেই মানুহৰ হৃদয় জয় কৰিছে আৰু আহি থকা সময়খিনিত আৰু বেছি সফলতা লাভ কৰক তোমাৰ সংগীতে মানুহক আৰু চুৱক আমি সেয়াই আশা কৰিম শেষত বৰগীতেৰে আৰম্ভ কৰিছিলোঁ বৰগীতৰ কথাৰে শেষ কৰিম প্ৰথমটো বৰগীত উন্মোচন হ'ল দ্বিতীয়টোৰ কাম কিমান আগবাঢ়িল দ্বিতীয়টো আমাৰ শেষ হৈ আছে শেষ হৈ আছে আচলতে আমি ৰিলিজ দিয়াৰ কথা আছিলে অকণমান আগতীয়াকৈ কিন্তু অকণমান আমাৰ দেশৰ পৰিস্থিতিৰ কাৰণে আমি অকণমান পিছুৱাই দিলোঁ এতিয়া আমাৰ দ্বিতীয় বৰগীতটো আমাৰ ৰেডি আছে দ্বিতীয় বৰগীতটো সোনকালে আমি আমি চবেই শ্যামদক দা আমি চবেই যেতিয়া আমি ভাবিম কাৰণ এতিয়া এইটোৰ গোটেই মানুহে চাওক কেনেকুৱা হৈছে আমি নিজেও চাওঁ আচলতে মানুহে চোৱাতকৈ আমি নিজেও চাওঁ যে কেনেকুৱা হৈছে বহুদিন চোৱাৰ পিছত ভুল ভ্ৰান্তিবিলাক আমি দেখা পাওঁ তাৰপিছত আমি ছেকেণ্ডটো কৰিলোঁ আৰু মই মাজতে কথা এটা কৰিলোঁ অথনি অবিনাশয় কওঁতে মোৰ মনত পৰিলে মই এই ক্ষেত্ৰত অন বিহাফ অফ জিল ক্ৰিয়েশ্যন শ্যামন্তক দা আমি ধন্যবাদ দিবই লাগিব এই প্ৰজেক্টটোত যিমানখিনি মানুহ জড়িত হৈ আছে মানে মেচেডনিয়াৰ বা শ্বিলঙৰখিনিক বাদ দি অসমৰ যিমানখিনি মানুহ জড়িত আছে ঋতুদাহঁতৰ কথাটো নকয় বিতুপনৰ কথা কোনেও পাৰিশ্ৰমিক নোহোৱাকৈ এই প্ৰজেক্টটোৰ লগত জড়িত হৈছে আৰু পাৰে মানে তেওঁলোকে দিছেহে ওলোটাই আমি ক'ৰবালৈ গৈছোঁ বৰপেটালৈ গৈছোঁ কোনোবাই চাহৰ পইচা দিছে কোনোবাই ৰাতি ভাত খাইছে ভাতৰ পইচা দিছে কেতিয়াবা অবিনাশৰ ঘৰতে আমি গৈ আছোগৈ আৰু আমি মাজুলীত থাকোঁতে আমি ক'বই লাগিব ডেকা চাং আমাৰ কৌশিক দাই গোটেই সহায়খিনি কৰিছে তাৰপিছত আমাৰ যিমানখিনি বৰপেটাৰ সমূহ ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ জৰিয়তে বৰপেটাৰ সোণালী বাইদেউৰ পৰা আৰম্ভ কৰি চবকে নগাঁৱৰ আমাৰ দিব্যদা সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৰহাটৰ আমি যাৰ যাৰ ওচৰলৈ সমল ব্যক্তিৰ ওচৰলৈ গৈছিলোঁ সেয়া লাগিলে যোৰহাটৰ পবিত্ৰ প্ৰাণ গোস্বামী ছাৰেই হওক বা নগাঁৱৰ ৰঞ্জিত মহন্ত ছাৰেই হওক বা কৃষ্ণ গোস্বামী ছাৰেই হওক সমূহ সত্ৰৰ সত্ৰাধিকাৰসকল আৰু যিমানখিনি বৰেণ্য মানুহ কাৰোবাৰ কাৰোবাৰ নাম থাকি গৈছে সকলোকে আমি ইয়াৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি আমাক সহায় কৰাৰ কাৰণে আৰু আগলৈও সহায় কৰিব লাগিব এইবাৰ যি ধৰিলোঁ এবাৰ এৰাত নাই যেতিয়ালৈকে আমি মানুহক বুজাবগে নোৱাৰোঁ পৃথিৱীৰ মানুহক যে তুমি যিটো সপোন আৰু যিটো ইচ্ছাৰে তুমি আগবাঢ়িছিলা হয় হয় তুমি কিমানখিনি এতিয়া সেই ক্ষেত্ৰত তুমি সফল হোৱা বুলি ভাবিছা ন এইখন আচলতে বিৰাট ডাঙৰ সাগৰ এখন চাওক মানুহে মোৰ এটাই সফলতা বুলি মই ভাবোঁ আমাৰ সকলোৱে যে মানুহে এতিয়া কথা পাতিবলৈ আৰম্ভ কৰিছে বৰগীতক লৈ দুবছৰ তিনিবছৰ চাৰিবছৰ আগতে আমি তেনেকৈ কথা পাতিব পৰা নাছিলোঁ আমি সেইদিনাখন কালিও আমি কথা পাতিছিলোঁ এটা গীতৰ কথা যে শংকৰ গুৰু আমাৰে মাধৱ গুৰু আমাৰে লুকাই আছে দেখা নাযায় মণিকূটৰ ভিতৰত মোৰ এই গানটো অকণমান চাৰ্কাষ্টিক টাইপ লাগে গানটো মই কালিও আপোনাক কৈছোঁ যে সঁচাকৈ আমি গুৰু দুজনাক বাৰু আমি মণিকূটৰ ভিতৰত লুকুৱাই থৈছোঁ নেকি গতিকে প্ৰজেক্ট বৰগীতৰ জৰিয়তে আমি যদি গুৰু দুজনাক আমি আমাৰ মাজলৈ আনি তেওঁলোকৰ ওপৰত যদি আমি আলোচনা কৰিব পাৰোঁ তেওঁলোকৰ ওপৰত যদি আমি গৱেষণা কৰিব পাৰোঁ আই থিংক তেতিয়াহে সেয়া বৰগীত কেলে সেয়া চিহ্নযাত্ৰাও হ'ব পাৰে অংকীয়া নাটো হ'ব পাৰে সত্ৰীয়া নৃত্যও হ'ব পাৰে তেওঁৰ তালো হ'ব পাৰে তেওঁলোকৰ ইমান সৃষ্টি আছে চ' সকলোৰে ওপৰত আলোচনাটো হ'ব লাগে মই সেইটোৱে অনুৰোধ জনাইছোঁ সকলোকে বহুতে কাম কৰি আছে আমিও সেই কাম কৰাৰ ভিতৰতে এজন একো একোজন এইটো নহয় যে অকল আমিয়ে কাম কৰি আছোঁ বহুতে অলৰেডি কাম কৰি আছে আৰু আমি চবেই মিলি একেলগে কাম কৰিব বিচাৰি আছোঁ ঠিক আছে মই শেষ কৰিম এতিয়া আৰু তোমালোকক শুভেচ্ছা জনাইছোঁ প্ৰিয় দৰ্শক যিটো বৰগীত কালি জুবিন গাৰ্গে উন্মোচন কৰিছিল আনুষ্ঠানিকভাৱে আৰু তাৰপিছতেই তেওঁ হঠাৎ সেই উন্মোচনস্থলীতেই তেওঁ অসুস্থ হৈছিল আজিও তেওঁ চিকিৎসাধীন এই অনুষ্ঠানৰ শেষত আমি জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছোঁ ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেত খুব কম সময়ৰ ভিতৰত সুস্থ হৈ আকৌ আমাৰ মাজলৈ উভতি আহক যিটো বৰগীত কালিৰ দিনটোত তেওঁ উন্মোচন কৰিছিল এই মুহূৰ্তত মই আপোনালোকক সেই বৰগীতটো দেখুৱাব বিচাৰিছোঁ আৰু অনুৰাগকে ধৰি মই শ্ৰীমন্ত গৌতম ঋতুপৰ্ণ বা বিতুপন অবিনাশ মই আটাইকেইগৰাকীক ধন্যবাদ জনাইছোঁ শুভেচ্ছা জনাইছোঁ এনেধৰণৰ ভাল কাম আৰু আপোনালোকে কৰক তোমালোকে কৰা আগবাঢ়ি যোৱা ঘাত প্ৰতিঘাত প্ৰত্যাহ্বান এইবিলাক থাকিবই কিন্তু এইবিলাকক আঁতৰাই আমি আগবাঢ়িব পৰাটোহে আমাৰ দায়িত্ব আৰু কৰ্তব্য মই তোমালোকক এইকাৰণেই আজি অতিথি কৰিছোঁ বা এখেতক মই মাতি আনিছোঁ যে কেতিয়াবা মানুহে ভাল কাম কৰিলে উৎসাহ দিব লাগে প্ৰেৰণা দিব লাগে
আনেও তেতিয়া আগবাঢ়ি যোৱাৰ সাহস পায় সেইখিনি দেখি শুনি। অনুৰাগক এতিয়া আমাৰ প্ৰজন্মৰ বা আমাৰ পিছৰ প্ৰজন্মৰ বহুতেই সন্মুখত লৈ পেলাই আগবাঢ়িবৰ কাৰণে এতিয়া সাহস পাইছে। গতিকে এনেধৰণৰ কামবিলাকে জাতিক আগুৱাই নিয়াত সহায় কৰে, ভাষা সাহিত্য কৃষ্টি সংস্কৃতিক আগবঢ়াই নিয়াত সহায় কৰে। জাতি মাটি ভেটিৰ কথা অকল শ্লোগানত ক'লেই নহ'ব, হাতে কামে কৰি সঁচা অৰ্থত আগবঢ়াই নিব পাৰিব লাগিব। তোমালোক তেনেকুৱা কাম কৰিছা, সেইকাৰণে মই আজি তোমালোকক অভিমতৰ অতিথি কৰিলোঁ। অনুৰাগ, পুনৰবাৰ শুভেচ্ছা জনাইছোঁ আটাইকেইজনক, আৰু এই বৰগীতটোৰেই আজিৰ অনুষ্ঠানটো শেষ কৰিছোঁ। প্ৰিয় দৰ্শক, চাওক এই অনুৰাগহঁতে কি নতুন চিন্তাৰে, নতুন উদ্যমেৰে, নতুন সপোন লৈ তেওঁলোকে মহাপুৰুষজনাৰ বৰগীতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে খোল তালক বাদ দিও কি ধৰণৰ বাদ্যযন্ত্ৰ লৈ বৰগীত পৰিৱেশন কৰাৰ চিন্তা কৰিছে, ক'ৰবালৈ লৈ যাব বিচাৰিছে, এবাৰ চাওক। আৰু এই বৰগীতটোৰেই আজিৰ এই অনুষ্ঠানটিৰ মই সামৰণি মাৰিছোঁ। নমস্কাৰ। মহাপুৰুষ মাধৱদেৱৰ বিৰচিত বৰগীত ৰাগ বেলোৱাৰ তাল ৰূপ।